স্বাগতম জানাইছো, আৰম্ভ কৰিছো জনাৰে 2021 আৰু আজিৰ দিনটো আজি বিষয় ক্ৰীড়া। ক্ৰীড়া বাছি লৈছো এইটো কাৰণেই যে নিৰ্বাচনৰ দিন ঘোষণা, নিৰ্বাচনৰ আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে অধিসূচনা জাৰি হৈছে। আজিৰ দিনটোত অসমত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰধান শাসকীয় দলটোৱে ক্ৰীড়া বিষয়ক লৈ আচলতে এক কৌশলপূৰ্ণ প্ৰচাৰ যুঁজত নামিছে। আজি মুখ্যমন্ত্ৰীয়ে তেওঁৰ শৈশৱৰ ক্ৰীড়াৰ ফটো দিছে, ক্ৰিকেট খেলাৰ ফটো দিছে, ক্ৰীড়াৰ বিষয়ে তেওঁ টুইট কৰিছে, ফেচবুকত পোষ্ট দিছে, তেওঁলোকৰ শীৰ্ষ নেতা আজি খেলুৱৈ ঘৰলৈ গৈছে আৰু এনেকৈ সামগ্ৰিকভাৱে আমি দেখিছোঁ যে ক্ৰীড়া যুৱ কল্যাণ উপদেষ্টা পৰিষদৰ পৰা লক্ষ্য কোঁৱৰ ডাঙৰীয়া সংবাদমেল কৰিছে। ক্ৰীড়াক লৈ তেওঁলোকে এক ৰাজনৈতিক এক কৌশল লৈছে। আচলতে কিনো হৈছে, কিমানখিনি কথা প্ৰশংসা কৰিব পাৰি বিজেপি চৰকাৰক, কিমানখিনি নোৱাৰি, কেনে ক্ৰীড়াৰ আন্তঃগাঁথনি, কেনে ক্ৰীড়াৰ কাম কাজ, পাঁচ বছৰৰ কথা পৰ্যালোচনা কৰিম। স্বাগতম জনাইছোঁ মই অতিথিসকলক, কৃষ্ণা শৰ্মা ডাঙৰীয়ানী ৰাইজৰ দলৰ পৰা আপোনাক স্বাগতম জনাইছোঁ, ডক্টৰ আছমা বেগনক স্বাগতম জনাইছোঁ কংগ্ৰেছৰ পৰা, লক্ষ্য কোঁৱৰ ডাঙৰীয়াক স্বাগতম জনাইছোঁ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি, আৰু উপেন ৰাজনাথ ডাঙৰীয়াক স্বাগতম জনাইছোঁ অসম জাতীয় পৰিষদৰ পৰা। আৰু মই প্ৰথমতে আৰম্ভ কৰিব বিচাৰিছোঁ লক্ষ্য কোঁৱৰ ডাঙৰীয়াৰ পৰা। আজি আপোনালোকে বিষয় মূলতঃ ক্ৰীড়া, সাংঘাতিকভাৱে আপোনালোকে এই প্ৰচাৰ অভিযান, বিশেষকৈ ডিজিটেল প্ৰচাৰ অভিযান আৰু ঘৰে ঘৰে যোৱা কাৰ্যসূচী আগবঢ়াই লৈ গৈছে। পৰাগমণি আদিত্য ডাঙৰীয়া 2014 চনত যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিলে, কৰাৰ পাছতেই তেখেতে এটা বাক্য ক্ৰীড়াৰ ক্ষেত্ৰত তেখেতে প্ৰয়োগ কৰিছিল, স্পৰ্টছ ইজ এ ৱে অফ লাইফ। আৰু সেই দিশেৰে সমগ্ৰ দেশক ক্ৰীড়াৰ ক্ষেত্ৰত আগবঢ়াই লৈ যোৱাৰ এক প্ৰচেষ্টা আৰম্ভ কৰিলে। আমি দেখা পালোঁ তেতিয়া সেই কেবিনেটত আমাৰ অসমৰ, এতিয়া অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আছিল, আৰু গোটেই দেশতে সকলো ফেডাৰেশ্যনৰ লগত, ক্ৰীড়া সংগঠনসমূহৰ কথা বতৰা পাতি আপুনি জানি আচৰিত হ'ব যে সেই সময়ত এজন নেশ্যনেল কোচৰ দৰমহা 25,000-30,000 আছিল, যি 3x-4x তেখেতে বৃদ্ধি কৰিলে, এথলীটসকলৰ ভাত্তা বৃদ্ধি কৰিলে, দেশলৈ এক ক্ৰীড়াৰ এক সুস্থ বাতাৱৰণ অনাৰ কাৰণে চেষ্টা কৰিলে, টাৰ্গেট অলিম্পিক পডিয়াম সেই সময়ত তেওঁ ইণ্ট্ৰডিউচ কৰিলে। আৰু যেতিয়া অসমৰ তেখেতে মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ ল'লে, লোৱাৰ লগে লগে আমি আগতে এনেকুৱা ধৰণে অনুভৱ কৰিছিলোঁ যে ক্ৰীড়া বিষয়টো আগৰ চৰকাৰসমূহে এটা এডিশ্যনেল ছাবজেক্ট, মানে নহ'লে নোৱাৰা ধৰণে ছাবজেক্ট হিচাপে ব্যৱহাৰ কৰিছিল, কিন্তু এইখন চৰকাৰে ক্ৰীড়া বিভাগটোক এটা প্ৰায়ৰিটি ডিপাৰ্টমেণ্টলৈ ৰূপান্তৰ কৰিলে। আৰু এই সময়ছোৱাত আপুনি জানি সুখী হ'ব যে স্বাধীনতাৰ কালত আমি দেখিছোঁ ইয়াৰ আগতে আন্তঃগাঁথনি আমি নাই হোৱা বুলি নকওঁ, যথেষ্ট হৈছে, কিন্তু কেৱল 4.5 বছৰ টেনিউৰত, যদি আমি 5 বছৰ বুলি কওঁ, এটা কাৰ্যকালত 800 কোটি টকাৰ ওপৰত আন্তঃগাঁথনি নিৰ্মাণ হৈ আছে, যিটো সৰ্বকালৰ এক অভিলেখ। 33জন বিধায়কৰ সমষ্টিত 10 কোটিকৈ 33টা ছিগনেচাৰ প্ৰজেক্ট, 100 কোটি টকাৰে মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত 500খন প্লে ফিল্ড, তাৰে 200খন ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হ'ল, উদ্বোধন কৰা হ'ল, আৰু কেইবাটাও মাল্টিপাৰ্পাছ আপোনাৰ স্পৰ্টছ কমপ্লেক্স, আমাৰ সৰু সজাই আৰ্হিৰে আপোনাৰ ডিব্ৰুগড়ৰ খনিকৰত, শুৱালকুছিত, লখিমপুৰত, এতিয়া লখিমপুৰ কোকৰাঝাৰ ডিফুত ছিন্থেটিক ট্ৰেক, যথেষ্ট আন্তঃগাঁথনি কিছু কাম কৰিছে আপুনি দাবী কৰিছে। হয়, আহিম আপোনাৰ ওচৰলৈ, মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আহিব বিচাৰিছোঁ। কংগ্ৰেছেও নিশ্চিতভাৱে ক্ৰীড়া আন্তঃগাঁথনি অসমত স্থাপন কৰাৰ ক্ষেত্ৰত যথেষ্ট দাবী কৰিব পাৰিব। হয়, ডক্টৰ আজমাৰ হয়, একচুৱেলি ক্ৰীড়া বিষয়টো এনেকুৱা এটা বিষয়, একচুৱেলি এইটোক লৈ ৰাজনীতি কৰিব নালাগে, কিন্তু চবতকৈ বেছি যদি ৰাজনীতি হয় ক্ৰীড়াত হয়, সেইটো মানিব লাগিব লক্ষ্য কোঁৱৰ ডাঙৰীয়াও। আজি চাওক নিৰ্বাচনী আহি গৈছে, আজি ক্ৰীড়াটো সন্মুখত আহিছে, বিকজ ইটছ এ ভেৰি ইম্পৰ্টেণ্ট ছাবজেক্ট। এতিয়া কি হ'ল, আপোনাৰ যিখিনি আন্তঃগাঁথনিৰ কথা ক'লে লক্ষ্য কোঁৱৰ ডাঙৰীয়াই, আমি ৱেলকাম কৰোঁ যে চৰকাৰ যিয়ে নহওক, যিহেতু মই স্পৰ্টছ পাৰ্চন হয়, মই সদায় প্লেয়াৰ্ছ আৰু আমাৰ যোনখিনি আন্তঃগাঁথনি সেইখিনিৰ উন্নতি হোৱাটো সদায় বিচাৰিম। কিন্তু এইটো সঁচাই কথা, যোনটো আগতে আমাৰ চেণ্ট্ৰেল প্ৰজেক্ট আছিলে, চেণ্ট্ৰেল প্ৰজেক্ট অনুসৰি আমাৰ ইয়াতে 33rd নেশ্যনেল গেমছ হ'ল, তেতিয়াই আন্তঃগাঁথনি হৈছে। সেই গুৰিটো আপোনাৰ হেৰি কৰি প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াই তাৰ গুৰি ধৰিছিলে, আৰু খুব ভাল পাওঁ যেতিয়া আপোনাৰ আমাৰ প্ৰাক্তন স্পৰ্টছ মিনিষ্টাৰ আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেওঁ যোনটো কৈছে ক্ৰীড়াক অসমক ক্ৰীড়াৰ আপোনাৰ ৰাজধানী কৰা হয়, এইবিলাকত আমি ছাপোৰ্ট কৰোঁ, কাৰণ কি স্পৰ্টছ পাৰ্চন হিচাপে আমি ছাপোৰ্ট কৰোঁ, কৰিবই লাগিব, কাৰণ আমি এখন তেওঁলোকক ফিল্ড এখন উলিয়াই দিব লাগিব। কিন্তু এইটো চাব লাগিব যে আমাৰ এই ক্ৰীড়া কোনে কাক আন্তঃগাঁথনি, মানে ৰুটটো কোনে ডেভেলপ কৰিছিলে আৰু ৰুটটো কেনেকৈ উলিয়াই আনিছিলে, একো নোকোৱাকৈ, পলিটিক্স নকৰাকৈ, এইটো চাব লাগিব। আজি 33rd নেশ্যনেল গেমছৰ যোনটো সফলতা,
সেইটোৱে সকলোৰে চকু খুলি দিলে আৰু স্পৰ্টছ পাৰ্চন হিচাপে আমি বিচাৰোঁ যিমান গাঁৱৰ আমাৰ ৰিম'ট এৰিয়াৰ যিখিনি আমাৰ প্ৰতিভা আছে সেইখিনি যাতে ওলাই আহে আৰু স্পৰ্টছত যিকোনো চৰকাৰে কংগ্ৰেছ হওক বিজেপি হওক আৰু এইটো কোনো এনেকুৱা প্ৰজেক্ট নহয় কি নিজৰ পৰা তেওঁলোকে পইচা খৰচ কৰিছে নিজৰ ফাণ্ডৰ পৰা দিছে এইবিলাক চেণ্ট্ৰেল প্ৰজেক্ট হয় এইখিনি পইচা আন্তঃগাঁথনিত আপুনি খৰচ কৰিবই লাগিব যেনেকৈ আমাৰ 33rd নেশ্যনেল গেমছৰ সময়ত তৰুণ গাংগুলী ডাঙৰীয়া কৰিলে তেনেকৈ আপুনি এটা উদাহৰণ দিওঁ বগীবিল আপোনাৰ ঢলা সজায় সেইখনতো কংগ্ৰেছৰ আৰম্ভণি তেনেকৈ আপোনাৰ বিজেপিয়ে আপোনাৰ ফিটা কাটিলে তেনেকুৱা ধৰণৰ বহুত প্ৰজেক্ট এনেকুৱা আছে যে কংগ্ৰেছে আৰম্ভ কৰিছে কংগ্ৰেছেও কিছু কাম আৰম্ভ কৰিছে বিজেপিয়ে সমাপ্ত কৰিছে আপোনাৰ ওচৰলৈ আহিম তৰুণ গগৈ ডাঙৰীয়াৰ দিনত গুৱাহাটী মহানগৰীত আৰু সবিশেষ কিছু স্থানত ক্ৰীড়া আন্তঃগাঁথনি তৃতীয় সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে উন্নত কৰা হ'ল মই আহিছোঁ কৃষ্ণা শৰ্মা ডাঙৰীয়ালৈ ধন্যবাদ আজি আমাৰ বিজেপি ডাঙৰীয়াদেৱে যিখিনি কথা কৈছে আজি ক্ৰীড়াৰ কাম তেওঁলোকে আৰম্ভ কৰিছে আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়েও আজি ক্ৰীড়াৰ কথা চিন্তা কৰিছে বাৰু ঠিকে আছে যিখিনি আমি আজি বিজেপি হওক কংগ্ৰেছ হওক ক্ৰীড়াৰ যি কৰিছে যিখিনি ভাল কাম কৰিছে আমি অৰিহণা দিম কিন্তু এটা কথা আজি ইয়াতে ক'ম মই যে জেনেৰেল ফিল্ডতকৈও চবতকৈ বেছি যদি পলিটিক্স হৈছে সেইটো হ'ল স্পৰ্টছ ফিল্ডত আজি আমি মই যিহেতু মোৰ এন জি অ' আছে আজি নহয় আজি 20 বছৰে মই ক্ৰীড়াৰ লগত জড়িত হৈ আছোঁ মই নিজেও এজন যদিও নেশ্যনেল বা হেয়াত গেম নহয় মই কলেজ স্কুলত সদায় মই বেডমিণ্টন চেম্পিয়ন আছিলোঁ গতিকে খেলৰ লগত মই জড়িত থকা এগৰাকী ছোৱালী আছিলোঁ গতিকে মই জানো যে যেতিয়া আমি মোৰ ফ্ৰেণ্ডছ বহুত আছে আজি নেশ্যনেল হেয়াৰ টীমত কিন্তু আজি এটা প্ৰশ্ন মই আজি সুধিব খোজোঁ যে আমি আজিলৈকে ইণ্ডিয়াৰ ক্ৰিকেট প্লেয়াৰ এজন আমি কিয় ওলাব পৰা নাই তেনেহ'লে আজি কিয় আমি আমি আণ্ডাৰ 19ৰ মই কথা কোৱা নাই আমি নেশ্যনেল অসমৰ টীমত আমাৰ অসমৰ এজন ক্ৰীড়াবিদ আমি কিয় দিব পৰা নাই কাৰণ তাতে এটা বিৰাট ডাঙৰ ৰাজনীতি চলি আছে আপুনি হ'ব লাগিব তাতে বিৰাট ফাইনেন্সিয়েলি চাউণ্ড বা আপুনি হ'ব লাগিব খুব নামী মানুহৰ আপুনি এজন পুত্ৰ বা জীয়ৰী তেতিয়াহে আপুনি চান্স পাব আজি আজি হিমাই নিজক নিজে বনাইছে বনোৱাৰ পিছতহে আজি চৰকাৰী তেখেতে তাইক যি সুবিধাখিনি দিব লাগে তাইক দিছে তাই নিজক বনাই আজি তাই আজি পৃথিৱীত তাই নিজৰ নাম কৰিছে গতিকে এটা কথা ঠিক আমিও ভাল পাওঁ ক্ৰীড়া জগতখন উন্নতি হোৱা কিন্তু ইমান ডাঙৰ এটা পলিটিক্স সোমাই আছে যেতিয়া আমি গাঁৱে ভূঞে গৈ পেলাই যেতিয়া বেলেগ অৰ্গেনাইজেশ্যন কৰোঁ আমাৰ অৰ্গেনাইজেশ্যনৰ পৰা যেতিয়া আমি ক্ৰিকেট পাতোঁ আমি যেতিয়া বেলেগ বেলেগ কম্পিটিশ্যন পাতোঁ তেতিয়া আমি সেই ভিতৰৰ ল'ৰা ছোৱালীখিনি আমি কথা শুনি পেলাই আমি গম পাইছো যে তেওঁলোকেও আগবাঢ়িব খোজে তেওঁলোকেও বেলেগ দূৰলৈকে নহয় তেওঁ গুৱাহাটীলৈ আহিব খোজে কিন্তু গুৱাহাটীৰ প্ৰেক্টিছতে তেওঁলোকে কিমানখিনি ফিজ দিব লাগে কি কৰিব লাগে সেইখিনি অকল চাকৰি আপুনি এটা তেখেতে ক'লে যে কোচৰ এমাউণ্ট বঢ়াইছে ঠিকে আছে কিন্তু আজিও যদি আপুনি চায় আজি এজন লোৱাৰ মিডিল ক্লাছ ল'ৰা ছোৱালী আহিও কিন্তু আমাৰ গুৱাহাটীত ইয়াতে প্ৰশিক্ষণ ল'ব নোৱাৰে বিকজ ফিজ ইজ ভেৰি হাই ডেট শুড বি টেকেন কেয়াৰ বাই দ্য গভৰ্ণমেণ্ট গভৰ্ণমেণ্টে সেই নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনিক কিন্তু কেনেকৈ ওলাই আনি আজি গাঁৱৰ পৰা ওলাই আনি তেখেতৰ প্ৰতিভাটো কেনেকৈ বিকাশ কৰিব পাৰে তাৰে চেষ্টা কৰিব লাগে আঁচনি আছে বহুত আঁচনি আছে আজি যে এই ফাণ্ডিংবিলাক আজি ষ্টেডিয়ামবিলাক হৈ আছে আজি তৰুণ গগৈ ডাঙৰীয়াক মই ধন্যবাদ দিছোঁ ইয়াৰ পৰা আজি আমাৰ সৰু সজাই বৰ সজাই কৰাৰ কাৰণে আজি আমাৰ খেলো ইণ্ডিয়া কৰাৰ কাৰণে বিজেপি চৰকাৰ ঠিকে আছে আমি যিখিনি ভাল আমি সেইখিনি কম কিন্তু আমি দেখিছোঁ যে এতিয়া চবতকৈ ডাঙৰ কথা প্ৰশ্ন আপোনালোকক চবেই সুধিব যে আজিলৈকে এজন ক্ৰিকেট প্লেয়াৰ আমি পৰাপুনি ডাঙৰীয়া আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি অনুষ্ঠানলৈ নাম মতাৰ কাৰণে আৰু অসম জাতীয় পৰিষদৰ পৰা আমি সমূহ দৰ্শকক দ্বিতীয়বাৰ নমস্কাৰ জ্ঞাপন কৰিছোঁ যিখিনি আজি কাৰ্যসূচী চলি আছে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দলৰ পৰা যেনেকৈ আপোনাৰ স্পৰ্টছ পাৰ্চনৰ ঘৰত তেখেতসকল গৈছে বা স্পৰ্টছৰ তেওঁলোকৰ যিখিনি তেওঁলোকে কৰা বুলি কৈছে ঠিকে আছে এইখিনিতো কৰিবই লাগিব কাৰণ ক্ৰীড়া বস্তুটোৱেই হৈছে প্ৰত্যেকৰ দেহৰ ৰন্ধে ৰন্ধে এটা চলি থকা এটা মানে আপোনাৰ ক্ৰীড়া গতিকে ক্ৰীড়াক আমি আগুৱাই লৈ যাব লাগিব আৰু লৈ যোৱাটো এটা ইউনিভাৰ্চেল ডিমাণ্ড এইটো কৰাবই লাগিব কাৰণ আমাকো ৰণাল্ডোৰ দৰে লাগে খেলুৱৈ বা মেছিৰ দৰে খেলুৱৈ লাগে আমাকো শচীন তেণ্ডুলকাৰৰ দৰে খেলুৱৈ লাগে আমাকো আপোনাৰ ৰবাৰ্টো বেজ্জিঅ'ৰ দৰে খেলুৱৈ লাগে গতিকে এইখিনি স্ক'প অসমত আছে গতিকে আমি স্পৰ্টছ এতিয়াতো 5 বছৰ বিজেপি চৰকাৰ গুচি গ'ল কিন্তু ইয়াৰ মাজতে কিছুমান অতন্ত্ৰৰো ঘটি গৈছে এতিয়া চাব আমাৰ জয়ন্ত তালুকদাৰ তেখেত নোহোৱা হৈ গ'ল আজি তেখেতেও বহুত কিছুমান অপৰচুনিটি পাব লাগিছিলে আমাৰ অৰ্জুন বুলি কৈছিলে অসমৰ তেওঁ অৰ্জুন এৱাৰ্ডো পাইছিলে সেই অৰ্জুন ক'ত আছে আমি নাজানো হয়তো চৰকাৰেও কি কৰিছে তেওঁৰ কাৰণে আমি বিশেষ গম নাপাওঁ তেনেকৈ আপোনাৰ সেই ক'ভিডৰ সময়ত আমি দেখা পালোঁ এগৰাকী ষ্টেট প্লেয়াৰ তেখেতে চব্জি বিক্ৰী কৰি আছিলে ক'ভিডৰ সময়ত
আৰু তাৰ দ্বিতীয়তে আপোনাৰ ভুগেশ্বৰ বৰুৱা ডাঙৰীয়া বহুত তেনেকুৱা ধৰণৰ আপোনাৰ অসুবিধাৰ সন্মুখীন হৈছে। আমাৰ পুলিন ডাঙৰীয়া যিগৰাকী আমাৰ খেলুৱৈ আছিল তেখেতেও অৰ্থনৈতিকভাৱে কিছু আপোনাৰ সমস্যাৰ সন্মুখীন হৈছে। আমি আজি অনুৰোধ জনাম, অলৰেডি বিজেপি চৰকাৰ গুচি গ'ল, নতুন চৰকাৰ আমাৰ যি আহি আছে, এই যে যিসকল খেলুৱৈ যিসকল অসমৰ সম্পদ বা ভাৰতৰ সম্পদ, তেওঁলোকক আমি বিশ্বৰ দৰবাৰলৈ নিয়াৰ কাৰণে আমি ভাবোঁ তেখেতসকলক অৰ্থনৈতিকভাৱে আমি এটা স্বচ্ছল তেওঁলোকক এটা সুবিধা কৰি দিব লাগিব, তেওঁলোকৰ পৰিয়াল চোৱাৰ কাৰণে ব্যৱস্থা কৰিব লাগে। আৰু অসমত গাঁৱে ভূঞে চহৰে নগৰে প্ৰত্যেক জেগাতে আপুনি যদি চাই এজন এজন ৰণাল্ডো মেছি এজন এজন শচীন তেণ্ডুলকাৰ এজন এজন জয়ন্ত তালুকদাৰ কিন্তু লুকাই আছে। সেই সম্ভাৱনা খিনিক আমি উলিয়াই আনিব পৰা আমাৰ সম্পূৰ্ণ বিচাৰি উলিয়াই অনাটো বৰ ডাঙৰ কথা, বহুত ডাঙৰ কথা। আজি হিমাই ফুটবল খেলি থাকোঁতে যদি এজন শিক্ষকে দেখি নকলে হ'লে যে তুমি দৌৰা বুলি, তেনেহ'লে আজি হিমা দাসক অসমে নাপায়। হয়, গতিকে কোনোবা এজনে যদি এজন খেলুৱৈ তেওঁৰ প্ৰতিভাটো তাত উপলব্ধি কৰিব লাগিব আৰু তেওঁক দিশটো দেখুৱাই দিব লাগিব যে এনেকৈ কৰিব লাগিব, তেওঁক অলপ পৰিয়ালৰ বৰ্গৰ অসুবিধা থাকিব পাৰে কৰিব লাগিব। আপুনি এইটো গুৰুত্বপূৰ্ণ বিষয় কৈছে, মই আহিছোঁ। হয়, লক্ষ্য কৰ ডাঙৰীয়া, আহিছোঁ আপোনাৰ ওচৰলৈ আহিম। লক্ষ্য কৰ ডাঙৰীয়া, আটাইকৈ বক্তাৰ কথাখিনিত বিশেষকৈ মই কৃষ্ণা বাইদেউৰ কথালৈ এটা কথা ক'ম। তেখেতে ক্ৰিকেটৰ কথা যিটো উষ্মা ভৰা এক বক্তব্য ৰাখিছে, এজনো আমি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ কিয় উলিয়াব পৰা নাই, মই প্ৰথমতেই তেখেতক অনুৰোধ জনাম যে গোটেই ক্ৰীড়া বিষয়টো তেওঁ যদি অধ্যয়ন কৰি লয়। আসমা বাইদেউ চাগে সেই কথাটোকে ক'বলৈ বিচাৰিছিলে, ক্ৰিকেট ইটছেল্ফ ইজ এন অট'নমাছ ছাবজেক্ট। ক্ৰিকেটত আমি কোনোপধ্যে গভৰ্ণমেণ্টে এটা চেপ্টাৰতো আমি ইণ্টাৰফেয়াৰ কৰিব নোৱাৰোঁ। গতিকে আৰু এটা কথা, ক্ৰিকেটটো যি ধৰণে এটা খুব স্বচ্ছভাৱে এই বিষয়টো সম্পূৰ্ণ ক্ৰিকেট এছ'চিয়েচনে চাব নহয় ডাঙৰীয়া, এই বিষয়টো আমি যদি ক্ৰিকেটত যদি চৰকাৰ সোমাবলৈ যাওঁ লগে লগে বিচি আপোনাৰ বিচিচিআই আমাক লগে লগে ইণ্টাৰফেয়াৰ কৰিবলৈ, আপোনালোকৰ ইণ্টাৰফেৰেঞ্চ কোনো পৰ্যায়ত আহিব নোৱাৰে। উঠি অহা প্ৰজন্মৰ খেলুৱৈসকলক আপুনি এনেকুৱা ধৰণে ভ্ৰমিত নকৰিব, এই ধৰণে ভ্ৰমিত নকৰিব। আপোনাৰ এই বক্তব্য কিন্তু উঠি অহা খেলুৱৈসকলক ভ্ৰমিত কৰিব, উঠি অহা এনেকুৱা ব্যক্তি আপোনাৰ বাইদেউ আপোনালোকে বক্তব্য অসমৰ গোটেই ৰাইজকে লজ্জিত কৰিব, এইকাৰণে লজ্জিত কৰিব, আপুনি ক্ৰীড়া বিষয়টোকে বুজা নাই, স্পৰ্টছ ছাবজেক্টটোকে বুজা নাই, আপুনি স্পৰ্টছ ছাবজেক্টটো নুবুজাকে জয় শাহ, অমিত শাহৰ ল'ৰা জয় শাহ কেনেকে বিচিচিআই ছেক্ৰেটৰী হ'ল অকণমান আমি যদি জানিব পাৰোঁ। ডাঙৰীয়া, জয় শাহ কেনেকে বিচিচিআই ছেক্ৰেটৰী হ'ব পাৰিলে, তেখেতে ক্ৰিকেট খেলিছিলে নেকি? এটা ক্ৰিকেট এছ'চিয়েচনক ৰিপ্ৰেজেণ্ট কৰি আহিছে। আৰু এটা কথা শুনিব, পলিটিচিয়ানে কেতিয়াও স্পৰ্টছ অৰ্গেনাইজেশ্যন কৰিব নোৱাৰে বুলি ভাৰতীয় সংবিধানত ক'তো লিখা নাই। আৰু এটা ক'বলৈ, আপোনালোকে যিটো কথা কৈছে মহামান্য আদালতক অপমান নকৰিব, আপোনাৰ বক্তব্য, আপোনাৰ বক্তব্য আপোনাৰ বক্তব্য ভিণ্ডিক্টিভ, উঠাই লওক। কাৰণ মহামান্য লোধা কমিশ্যনৰ ৰিপৰ্ট মতে বিচিচিআই হৈছে দেই, অমিত শ্বাহৰ মতে নাই হোৱা, অমিত শ্বাহৰ মতে নাই হোৱা। আপোনাৰ এনেকুৱা বক্তব্য উঠাই লওক, আসমা বেগম নিজে এগৰাকী খেলুৱৈ,
ক্ৰিকেট ইজ নট এ অলিম্পিক গেম প্ৰথম কথা এইটো আপোনালোকে শুনি লওক শুনি জয়সা কেনেকে হল আপোনালোকে এইটো হেৰি কৰি ল'ব মই আপোনাক কৈ আছো আই এম নট ডিফাইনিং জয়সা এণ্ড আদাৰ্ছ বাট থিং ইজ দেট আপুনি শুনি লওক ক্ৰিকেট ইজ নট এ অলিম্পিক ইভেণ্ট এইটো এটা ইণ্ডিভিজুৱেল তেওঁলোকৰ হেৰি আছে আপোনাৰ বি চি চি আই আছে তেওঁলোকে তেওঁলোকক হেৰি কৰে এটা ইলেকশ্যন ইলেকশ্যন প্ৰচেছত এই বস্তুটো হয় আপুনি চাওক আজিলৈকে যিমানখিনি হেৰি পাইছে আপুনি ক'ৰবাত পাইছে নেকি ক্ৰিকেট ইজ এ অলিম্পিক ইভেণ্ট যোনকেইটা গভৰ্ণমেণ্ট গেম আছে আপুনি তাত কওক যোনকেইটা গেম আছে তাত কওক আপুনি হকী কওক কাবাডী কওক আপোনাৰ গৌতম ৰয় থাকোঁতে চেক্ৰেটাৰীজনৰ দেখোন চেক উপেন ৰাজনাথ ডাঙৰীয়া চাওক এটা কথা চাওক বিকাশ বৰুৱা অলিম্পিক সন্থাৰ সভাপতি অলিম্পিক সন্থাৰ সভাপতি কালত আপুনি আপুনি যেতিয়া কথা কৈছিলে না না আপুনি কথাটোতো শুনিব লাগিব নহয় আপুনি যেতিয়া কথা কৈছিলে দীঘলীয়া সময়ছোৱাত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া তেতিয়া অলিম্পিক সন্থাৰ সভাপতিৰ দায়িত্বত আছিলে আৰু বিকাশ বৰুৱা ডাঙৰীয়া আছিল অসম ক্ৰিকেট সন্থাৰ ক্ৰিকেট সংস্থাৰ নামত কেলেংকাৰী হৈছে আৰু বিকাশ বৰুৱা যিটো সময়ত আছিল সেই সময়ছোৱাত বেছিভাগ কংগ্ৰেছ গভৰ্ণমেণ্ট আছিল গতিকে সেইটো কাৰণে মই ভাবিছো যে আজিৰ চৰকাৰখনক আপুনি প্ৰশ্ন কৰিলে কামত নাহিব আপুনি সেইটো কাৰণে কংগ্ৰেছ চৰকাৰ আজিৰ আজিৰ আপুনি আজিৰ তাৰিখ আজি যদি আপুনি সোধে আৰু আৰু চাওক যেনেকৈ সকলোৱে যেনেকৈ সকলোৱে বিজেপিকো আজি যদি কয় যে খেলো ইণ্ডিয়া পাতিছে আপুনিও কৈছে যে কিছুমান কাম কৰিছে আমি তৰুণ গগৈ ডাঙৰীয়া নেতৃত্বত অসমত স্পৰ্টছৰ কাৰণে কিছু কাম কৰিছে আমি প্ৰশংসা কৰোঁ একেবাৰে তৰুণ গগৈ যদি একো নাই কৰা বুলি কৈ কেলেংকাৰী কৈছে কিন্তু এইটো কথা ঠিক এইটো কথা ঠিক এইটো এইটো কথা ঠিক যে কিন্তু এইটো কথা ঠিক যে তেখেত corruption in the cricket association okay you can't just demand it you can't it may be private but in the private also there is corruption you can't just say that there is no corruption in this cricket association you can't say that so boldly asolote enakwa dhorona jete baktobyo rakha hoy aji moi bhabu paragmani aditya এই শ্বটোৰ পৰা এটা গঠনমূলক এটা মেছেজ যাব বুলি আমি উপেন ৰাজনাথ ডাঙৰীয়া নাথ ডাঙৰীয়া ব্যক্তিগতভাৱে নল'ব আপোনালোকে এখন শুনক অসমৰ ৰাইজক এখন আপোনালোকে খুব সুন্দৰ অসম গঢ়াৰ প্ৰতিশ্ৰুতি আহিছে আৰু শুনক আপুনি মাজত নক'ব বহুত কলে মাজত আপুনি বহুত কলে আপুনি এখন সমৃদ্ধিশালী অসম যদি গঢ়িব লাগি যোৱা হয় খেলৰ কথাত আপোনালোকে কথাটো শুনিব লাগিব নহয় এতিয়া বিকাশ বৰুৱাটো আপুনি লক্ষ্যকৰ লগত তৰ্ক কৰিলে একো লাভ নহ'ব কি লাভ হ'ব নহয় ঐতিহাসিকভাৱে চাওক আপুনি এতিয়া মোৰ আমাৰ আমাৰ বিষয়টো আজি যদি বিকাশ বিৰোধী কংগ্ৰেছেও কথাটো বুজাবলৈ চেষ্টা কৰিছে আৰু তাৰ মাজত কেওটি কেইটা আপুনি এবাৰ এক মিনিট সময় দিয়ক আপোনাক মই সত্য বুজাইছো আপুনি এক মিনিট ইণ্টাৰাপ্ট নকৰোঁ বুলি আপোনাক মই কৈ দিছো আপোনাৰ বিকাশ বৰুৱাৰ কথাটো কৈছো তাৰ আগত জয়সাৰ কথাটো কৈছো জয়সাৰ কথাটো মোৰ কি ভুল হ'ল আৰু জয়সাৰ কথা কওঁতে আপোনাৰ চলিছে কিয় অমিত শ্বাহৰ ল'ৰা জয়সাৰ কথাটো কওঁতে চলিছে কিয় আপোনালোকে অৰিজিনেল কথা নহয় জয়সাৰ কথাটো মই কোৱা নাই গোটেই নেশ্যনেল মিডিয়াতে জয়সাৰ কথা কৈ আছে সেইটো কথা ক'লে বেয়া কি
কিয় পায় বুজক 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 অহম আৰু অহম না এটা আমাৰ খেল পঠাৰ কথা কওক আন্তগঠনি কথা কওক প্লেয়াৰৰ কথা কওক না এটা আমাৰ ঠিক আছে ঠিক আছে বিজেপি ঠিক আছে ঠিক আছে বিজেপি দিনত কোনখন ডাঙৰ ষ্টেডিয়াম হল এটো মোক কওকচোন মানে ঠিক আছে কিমানখন ষ্টেডিয়াম ডাঙৰ না না মই ডাঙৰ মই বৰ বৰ সৰু খজাই দৰে কৈছো মই সৰু খজাই ডিব্ৰুগড় খনিকৰলৈ বলক লখিমপুৰৰ সাবতিলৈ বলক আপোনাৰ ওচৰতে শুৱালকুছিত বলক মই আপোনাক দেখুৱাই দিম মোৰ দেন 80% কাম শেষ হ'ল মাল্টিপাৰ্পাছ স্পৰ্টছ কমপ্লেক্স উই আৰ ট্ৰাইং টু নট গিভ মোৰ বাৰ্ডেন সৰু হৈ যায় বাৰ্ডেন আমি কমাই ইয়াক ডিচেণ্ট্ৰেলাইজ কৰাৰ কাৰণে আজি আপুনি ডিফুলৈ বলক তাত চিন্থেটিক ট্ৰেক হৈছে আপুনি লখিমপুৰলৈ বলক কোনোবাই ভাবিছিলে নে লখিমপুৰত দুখন চিন্থেটিক ট্ৰেক হ'ব কুকুৰাঝাৰত চিন্থেটিক ট্ৰেক হ'ব আজি গুৱাহাটীত আমাৰ 4খন চিন্থেটিক ট্ৰেক ৰব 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 আপুনি সুধিছে মই উত্তৰ দিছো ৰব আপোনাৰ প্ৰতি মোৰ এটা অনুৰোধ আছে বাকী চব আপোনালোকে যদি নষ্ট কৰে যি কৰে কৈ থাকিব ক্ৰীড়াৰ কথা মই পাতিছো জয় ছাৰৰ কথা পাতিবলৈ বিচাৰিছে আপুনি মোক কৈছে মই জয় ছাৰৰ বিষয়ে আলোচনা কৰোৱাম কিন্তু আপুনি যদি বাৰে প্ৰতি জয় চাহ চয়জা কৰি সময়টো নষ্ট কৰে মই আধা ঘণ্টাৰ শ্ব' কৰোঁ মোৰ কামটো সিদ্ধ নহয় মোৰ বেলেগ এইটো শ্ব'ত পাতিবলগীয়া কথা আছে আপুনি মোক কোৱাচনো কৈছে জয় চাহটো মই শুনিম বুলি ক'লো নে ক'লো নহয় আপুনি জয় চাহ চয়জা কৰি 20 মিনিট সময় নষ্ট কৰি দিছে দিছে নাই সমস্যা কি মই নক'বলে তেনেহ'লে আপুনিয়ে ক্ৰীড়াৰ সমস্যা পাতিবলৈ আহিছে মই কি ক্ৰীড়া সমস্যা নাপাতিবলৈ মই কি নেপাতিবলৈ আহিছো শ্ব' কৰিছো নেকি মই কি নেপাতিবলৈ শ্ব' কৰিছো নেকি মই কি নেপাতিবলৈ শ্ব' কৰিছো নেকি আপুনি অসমীয়াৰ পৰা আপুনি অসমৰ মই ক'বলৈ বিচাৰিছিলোঁ অসমৰ আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কথা আপুনি জয় চাহ বুলি কৈ গোটেই বস্তু নষ্ট কৰিলে আপুনি জয় চাহে কিয় হৈছে বুলি আপোনাৰ প্ৰতিবাদটো বাৰ্তা দিলে ৰাইজে বাৰ্তা শুনিলে আপুনি ক'লে যে এজন ৰাজনৈতিক নেতাৰ পুত্ৰই আছে ৰাইজে বুজি পালে তাৰপিছত সেইটোকে কৈ কৈ যদি মোৰ শ্ব'টো নষ্ট কৰি দিয়ে মই কেনেকৈ আপোনাৰ বাৰ্তা তেখেতৰ উত্তৰটো দিলে ঠিক আছে হ'ব দিব দিলে মইতো আপোনাক তাৰপাছত মই অনুৰোধ কৰিলোঁ নহয় মই কথাটোতো গম পালোঁ ভাৰতৰ ক্ৰিকেটত আৰু অন্যান্য খেলত জয় চাহে প্ৰথম ৰাজনৈতিক নেতাৰ পুত্ৰ নেকি আছে কংগ্ৰেছৰো বহুত আছে তেনেকৈ তাৰ আগৰ পৰাও আছে এইটো বেয়া কাম হৈ আছে আপোনাৰ লগতে ময়ো একমত অসমৰ ক্ৰিকেটতো হৈছে অসমৰ অন্যান্য ঠাইতো ৰাজনৈতিক শক্তিৰে বিভিন্ন মানুহে পদবীবোৰ দখল কৰি আছে যিটো আমি বিচৰা নাই প্ৰকৃত খেলুৱৈয়ে চলাব পৰাটো আমি বিচাৰিছোঁ কামটো হৈ উঠা নাই ৰাইজক বাৰ্তাটো দিব ৰাইজে ইয়াৰ পাছত পৰ্যায়ক্ৰমে ব্যৱস্থা গ্ৰহণ কৰিব অসন্তুষ্টি প্ৰকাশ কৰিব কিন্তু সময় নষ্টটো কৰি থাকিলে নহ'ব কৃষ্ণা শৰ্মা নগৰে গুৰুত্বপূৰ্ণ কথাটো হ'ল চাওক যে প্ৰথম কথা শ্ব'টো কৰিছোঁ বিষয়টো আলোচনা কৰিছোঁ লাভ হ'ব লাগিব খেলুৱৈ আপোনাৰ পলিটিচিয়ান আপুনি ৰাইজৰ দলৰ লাভ হ'ব তেখেতৰ উপেন ৰাজনাথৰ লাভ হ'ব তেওঁ লাভ হ'ব তেখেতৰ লাভ হ'ব এইটো কথা মই গুৰুত্ব দিয়া নাই খেলুৱৈ লাভ হ'ব লাগিব খেলুৱৈ লাভ হোৱা কথা কওক খেলুৱৈ কেতিয়া লাভ হ'ব যদি সঁচাকৈ চিন্তা কৰিব লাগে আজি মই আমাৰ বিজেপি ডাঙৰ মুখপাত্ৰ ডাঙৰীয়া দেৱক মই এটা কথা কৈছোঁ নাই মই প্ৰথমতে মই তেওঁলোকক দুজনকে মই থেংক ইউ ধন্যবাদ দি লৈছোঁ কাৰণ মই যিখিনি মই নিজে কৈছোঁ তেওঁলোকে যিখিনি কৰিছে খেলত কিন্তু এটা কথা কওঁ আজি বাৰু চৰকাৰ নাই অৰ্থাৎ 21 চনত যি চৰকাৰে নাহে এটা বস্তু কিন্তু কি চাব লাগে সকলোৱে চাব লাগিব আজি তেখেতে আমি ফিউচাৰ স্পৰ্টছ মিনিষ্টাৰ হিচাপেও আমি চাব খোজোঁ কাৰণ তেখেতে কৰিছে কিন্তু এটা কথা এই কোনো কোনো সি অলিম্পিকতে হওক যেনেকৈ মেডামে কৈ আছে অলিম্পিকতে হওক ক্ৰিকেটতে হওক যদিও আপোনালোকে কৈ আছে যে কোনো ধৰণৰ পলিটিকেল হস্তক্ষেপ নাই কিন্তু আছে আপোনালোকে অলপ হ'লেও মানিব লাগিব আৰু সেইটো আমি নিবিচাৰোঁ আমি বিচাৰোঁ যে প্লেয়াৰখিনিয়ে কেনেকৈ নিজে ওলাই আহি নিজক আজি নেশ্যনেলৰ ইণ্টাৰনেশ্যনেল লেভেলত যাব পাৰে আমি সেইখিনি সকলোৱে চেষ্টা কৰিম কালি কাৰ চৰকাৰে নহওক এ বি চি ডি যাৰে চৰকাৰে নহওক আজি যেনেকৈ ষ্টেডিয়ামবিলাক বনাই আছে অকল ষ্টেডিয়াম বনালেই নহ'ব তাৰ পৰা আমি কেনেকৈ ভাল খেলুৱৈ ওলাওঁ ওলাই পেলাই তেওঁলোকক আমি ওপৰ ষ্টেণ্ডাৰ্ডলৈ লৈ যাব পাৰোঁ আৰু তাতে যে মই বিচাৰোঁ আমাৰ ফালৰ পৰা মই এজন সেয়া হিচাপে যে তাতে যেন কোনো ধৰণৰ হস্তক্ষেপ পলিটিকেলি নহয় অপেন মাইণ্ডেৰে আৰু যিটো মই কৈছোঁ মই জানি পেলাই কৈছোঁ মই নাজানাকৈ কোৱা নাই যদিও তেওঁলোকে কৈছে বহুত ক্ষেত্ৰত আপোনালোকেও জানে ফি ষ্ট্ৰাকচাৰটো যেন এজন সৰ্বসাধাৰণৰ ঘৰৰ ল'ৰা ছোৱালী গৈ পেলাই প্ৰশিক্ষণটো ল'ব পাৰে সেই বস্তুখিনি কিন্তু চাব লাগিব তেতিয়াহে আমি সেই উঠি আমি লাভ হ'ব দুটা ঘটনা হৈছে ইয়াৰ ফি ষ্ট্ৰাকচাৰটো দুটা ঘটনা হৈছে এটা কথা হৈছে আপোনাৰ ল'ৰা ছোৱালী প্ৰথম খেলিবলৈ শিকাইছে আপুনি প্ৰাইভেট কোচিঙত দিছে পইচা খৰচ হৈছে দ্বিতীয় কথা হ'ল আপোনাৰ ল'ৰা ছোৱালীয়ে খেলি এটা পৰ্যায়ত পাইছে তাৰপাছত আমাৰ একেবাৰে টপ চৰ পৰা গভৰ্ণমেণ্টে আজিলৈকে এনেকুৱাকৈ পইচা দিছে খেলুৱৈক 1,00,000 টকা আগতে কেতিয়াও মাহে ভাত্তা দিয়া নাছিল আজি অসমৰ হিমা দাস টপছৰ ছিলেক্টেড প্লেয়াৰ তেওঁ গৈ আছেগৈ পঞ্জাৱত আৰু পঞ্জাৱত তেওঁ মাহে দৰমহা 1,00,000তকৈ বেছি মানে খা খৰচ বুলি জলপানীত 1,00,000তকৈ বেছি পাইছে কিছুমান বস্তু দিও আছে একেবাৰে আপুনি যদি কৈ দিয়ে যে চব মানুহেই নোপোৱাকৈ খেলিছে নহয় কিন্তু কথা হ'ল যিসকলে এটা যোগ্যতা আহৰণ কৰা নাই
জিলা পর্যায়ে বা ডিসি স্টেট প্রেজেন্ট হওয়া নাই তেওঁলোকৰটো নহব হয় আসমা বেগম ডাঙৰিয়ানি বাইদেউ এটা কথাই কওঁ বাইদেউ একচুৱেলি ক্ৰিকেটৰ কথাটো আপুনি আনাৰ কাৰণে মই চিঞৰ বাখৰ কৰিছিলোঁ অকণমান আপোনাক ৰখাইছিলোঁ কাৰণ অসমৰ ৰাইজেও জানে প্ৰেক্টিকেলিটিটো কি হয় ক্ৰিকেট যে অলিম্পিকৰ পাৰ্ট নহয় সেইটোও জানে কিন্তু যিখিনি ষ্টেডিয়াম হৈছে আজি ক্ৰিকেটৰ যিখিনি মাটি দিয়া হৈছে বৰ্ষাপাৰা বা হেৰি সেইখিনিৰ পৰাইতো তৰুণ গগৈ ডাঙৰীয়াৰ সময়তে এইবিলাক এলটমেণ্ট হৈছে হয় সেইটো তেওঁলোকে নিজে বনাইছে সেইটোও স্বীকাৰ কৰিব লাগিব কাৰণ বি চি চি আই পৃথিৱীৰ ভিতৰত চবতকৈ ধনী আৰু শক্তিশালী সংগঠন আপুনি ক'ব পাৰে সেইটো হিচাপে আৰু ক্ৰিকেট যিহেতু এটা প্ৰাইভেট হেৰিত গুচি যায় গতিকে আপোনাৰ কাৰণে হয়তো হ'ব পাৰে ফিজ ষ্ট্ৰাকচাৰটো অলপ বেছি হ'ব পাৰে কাৰণ আপুনি প্ৰাইভেটত খেলাইছে এতিয়া ক্ৰিকেটৰ বাদেও যে আমাৰ ইয়াতে ইমানখিনি গেম আছে সেইখিনি আপুনি অলিম্পিক গেম আছে সেইখিনি চাওক এতিয়া আহিলে আপোনাৰ হিমা দাসৰ হেৰি লৈ পেলাই তেওঁলৈ ছাকচেছলৈ একচুৱেলি এটা কথা ক'ব বিচাৰোঁ যিজন প্ৰশিক্ষকে প্ৰথম নগাঁৱৰ পৰা মানে কি তেওঁ ঢিঙৰ পৰা নগাঁৱলৈ লৈ আনিলে সেই প্ৰশিক্ষকজনৰ নামটো ক'ৰবাত নহয় ক'ৰবাত হেৰাই গ'ল বহুত অভাৰকাম হৈ গ'ল দ্বিতীয়তে হিমা দাসে আজি যোনটো চাকৰি পালে একচুৱেলি মই বিচাৰিছিলোঁ তাই এছপি ৰেংকলৈকেও পোৱা মই বিচাৰোঁ আমাৰ ভণ্টি হয় আপকামিং হয় তাইক দেখি আৰু ল'ৰা ছোৱালী এনেকৈ উৎসাহিত হ'ব কিন্তু ক'ৰবাত নহয় ক'ৰবাত এনেকুৱা এটা লাগে ইনজাষ্টিচ কিছুমান তাইৰ লগতো হিমাৰ লগতো অলপ ইনজাষ্টিচ হ'ল কাৰণ তাইৰ যোনটো এটা ৰাস্তা আছিলে অলিম্পিকলৈ যোৱা ৰাস্তাটো এইটোত ইমানখিনিয়ে তাইক দি দিয়া হ'ল তাইক ক'ৰবাত নহয় ক'ৰবাত এটা স্পীড ব্ৰেকাৰ দি দিয়া হ'ল যাতে তাই অলিম্পিকলৈ এতিয়াও মানে তাই এবাৰ ছিলেক্ট হেৰি নহ'লগৈ হাঁ তাই ছিলেকশ্যন নহ'ল হয়তো এনেকুৱা হ'ব পাৰিছে নেক্সট অসমত যদি কোনোবা এটাই গ'ল্ড মেডেল আনিলে হয় আমি হিমাৰ পৰা সেইটো আশা কৰিছিলোঁ দ্বিতীয়তে যোনটো ডি এছ পি চাকৰিৰ কথা ক'লে আমাৰ লাভলীনা বৰগোহাঁই তাই প্ৰথমজনী মহিলা খেলুৱৈ হু অলৰেডি মানে অলিম্পিকলৈ কোৱালিফাই হ'ল হাঁ গতিকে তাই এতিয়া মই বিচৰা নাছিলোঁ তাইক ডি এছ পি চাকৰিটো দিয়াটো কিন্তু তাইক হয়তো এটা সেই সন্মানটো জনাব লাগিছিলে তাই লয় নলয় পাছৰ কথা তাই কিন্তু দৰকাৰ আছে কাৰণ এটা কথা ঠিক যে মই লকডাউনৰ সময়ত লাভলীনা বৰগোহাঁই যেতিয়া নিজৰ ঘৰত আছিল মই দেখিছোঁ খেতি পথাৰ কৰিবৰ কাৰণে মন্ত্ৰী অতুল বৰা ডাঙৰীয়া কৃষিমন্ত্ৰীয়ে পালভেৰাইজাৰ এটা আৰু এনেকুৱা গ্ৰীণ শ্বেড এখন এনেকুৱা কিবা কিবি সুবিধা দিছে তেওঁ নিজে খেতি বাতি পথাৰত হাল চাল জুৰি থকা ভিডিঅ' চিডিঅ' আমাৰ সংবাদ মাধ্যমত বাঢ়িছে ভাইৰেল হৈছে তেনেকুৱা অৱস্থাটোত আমাৰ খেলুৱৈ থাকিব নালাগে তাতকৈ ওপৰলৈ যাব লাগে ভাল কাম যদি কৰিছে আৰু ভাল কাম কৰিব লাগে আমাৰ এটা দৰকাৰ আছে উপেন ৰাজনাথ ডাঙৰীয়া আহিম আপোনাৰ চলে উপেন ৰাজনাথ ডাঙৰীয়া তেখেতৰ কথাখিনি মই ক'বলৈ ভাবিছিলোঁ যে চাওক লাভলীনা আমাৰ তাৰে সিফালৰ তেওঁৰ যি ঘৰৰ অৱস্থা আপুনিও কৈছে আগতে আমি টেলিভিশ্যন দিছোঁ কিন্তু সকলো মৰ্যাদা সমানে পোৱাটো আমি বিচাৰোঁ লাভলীনাই পাব লাগে বা এখেতে এইমাত্ৰ কৈছে শিৱ থাপাও পাব লাগে ঠিক আমাৰ যি অৰ্জুন আপোনাৰ জয়ন্ত তালুকদাৰ পাব লাগে জয়ন্ত তালুকদাৰ বাইদেউকে তেখেতে আপোনাৰ প্ৰাইভেট চাকৰি বিচাৰি মই যেতিয়া কৰ্পৰেট আছিলোঁ তেখেতে আহিছিল তেখেতলৈ কৈছিল তেওঁলোকৰ মানে ফিনেন্সিয়েল অৱস্থা ভাল নহয় আৰু আপোনাৰ আমাৰ এই ৰিয়ান পৰাগ ৰিয়ান পৰাগৈও আৰু ভাল অপৰচুনিটি পাব লাগে সেইটো কাৰণে আমি বিচাৰোঁ আৰু যাওক তেওঁ মেইন ষ্ট্ৰীমত আহক ৰিয়া নহয় ক্ৰিকেটটো লৈ আহা না মই ভালটো কৈছোঁ আপুনি বস্তুটো আকৌ বেলেগলৈ ডাইভাৰ্ট যায় স্পৰ্টছ বুলি ক'লে নহয় স্পৰ্টছ বুলি ক'লে কি এটাই ছাবজেক্ট হ'ব নেকি স্পৰ্টছত চব বস্তু ৰিলেটেড হৈ আছে নহয় নহয় মই ৰিয়ান পৰাগক মই কিয় কৈছো ৰিয়ান পৰাগ মেইন ষ্ট্ৰীমত যোৱাটো সেইটো মই ভুল কথা ক'লো নেকি আপুনি মানে স্পৰ্টছত কি ক্ৰিকেট নাই নেকি নহয় আপুনি বস্তুটো ভুলকে ডাইভাৰ্ট কৰি আছে মই কৈছো ক্ৰিকেট খেল বুলি ক'লে কি বুলি কয় তাত ফুটবল আহিব ক্ৰিকেট আহিব তাত আপোনাৰ দৌৰ আহিব চব আহিব সাঁতোৰ আহিব আমাৰ গোটেইখিনি ইনক্লুচিভ ডাঙৰীয়ানি আমাৰ ইনক্লুচিভ গ্ৰ'থৰ কথা মই কৈ আছোঁ মই এটা ছাবজেক্টত লাগি থকা নাই যোগ্যজনে যোগ্য স্থান পাব লাগে যোগ্য আপোনাৰ সুবিধা চৰকাৰৰ পৰা পাব লাগে দ্বিতীয়তে অসমত এনেকুৱা এনেকুৱা টেলেণ্ট আছে মই প্ৰথমতে কৈছোঁ সেই টেলেণ্টখিনি বাছি উলিয়াই সেইখিনি বিশ্বৰ দৰবাৰলৈ লৈ যাব লাগে তাৰ কাৰণে কাম কৰিব লাগে আমাৰ সেইকাৰণে বিভিন্ন ধৰণৰ ইনষ্টিটিউশ্যনছ আমাক লাগে নতুন নতুন আপোনাৰ ডিষ্ট্ৰিক্ট ৱাইজ ইনষ্টিটিউশ্যন যেতিয়া খুলি দিব বা কোচিং জাগা যেতিয়া নতুন নতুন খুলিব সেই সুবিধাখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ দিয়াৰ লগে লগে আমি নতুন টেলেণ্টখিনি আমি আকৌ ওলাই আনিব পাৰিম হয় আপোনাৰ ওচৰলৈ আহিব আপোনাৰ কথা আপোনাক মই আকৌ আহিম আপোনাৰ ওচৰলৈ লগ কৰ ডাঙৰ এটা গুৰুত্বপূৰ্ণ কথা কৈছে আমাৰ অসমত এতিয়া হিমা বাহিৰলৈ ট্ৰেইনিং কৰিবৰ কাৰণে যাবলগীয়া হৈছে এটা সময়ত জয়ন্ত তালুকদাৰ ডাঙৰীয়াৰ কথা আমি আলোচনা কৰি আছোঁ তেওঁ গৈ জামছেদপুৰত টাটাৰ হৈ খেলিছিল সেইখন ৰাজ্যৰ পৰা প্ৰতিনিধিত্ব কৰিছিল অসমৰ পৰা কৰা নাই কাৰণ আমাৰ স্পৰ্টছ ইনফ্ৰাষ্ট্ৰাকচাৰ যদিও কিছু কৰিছে কৰা নাই মোৰ বোধেৰে অসমত এতিয়াও এনেকুৱা যথেষ্ট সংখ্যক পকেট আছে যেতিয়া অসমত নেশ্যনেল গেমছ হৈছিলে তেতিয়া কল্পনা চৌধুৰী বুলি এগৰাকীয়ে তেতিয়া আমাৰ ইয়াত যেতিয়া প্ৰথম বক্সিঙত যিমানৰ সম্ভৱ ভাল সাফল্য লাভ কৰিছিলে মাৰ্গেটাৰ ছোৱালী আৰু তেতিয়া তাৰপাছত আমি যেতিয়া আমাৰ সাংবাদিকসকল তালৈ গৈছিলোঁ দেখিছিলে গোটেই গাঁওখনক বক্সিঙত মানে বক্সিঙে গ্ৰাস কৰিছে এই গাঁওখন
তেনেকুৱা এখন গাঁও কিন্তু আমি পরবর্তী পর্যায়ের সেই পর্যায়ালে গোটেই গাঁওখনক উঠাই নিব নোৱাৰিলোঁ। বক্সিংৰ অসমৰ ৰাজধানী হবলৈ হবলগীয়া এখন গাঁও আছিল, বিভিন্ন ঠাইত আছে, আর্চারির কারণে আমার অসমৰ কিবা এটা পকেট বিভিন্ন সময়ত কৈছে, ফুটবলৰ কারণে গোটেই অসমখন নয় কেটামান পকেটত ফুটবলৰ কারণে এতিয়াও খুব ভাল আছে। আজি মিজোরামৰ পৰা যেনেকৈ নেশ্যনেল টিমত আজি চাওক যে মহিলা টিমটোত মিজোরামৰ প্লেয়ার, নেশ্যনেল টিমটোত আপোনাৰ মণিপুৰৰ প্লেয়ার, গতিকে সেই ধৰণৰ এটা পৰ্যায়লৈ যদি স্পৰ্টছ কেপিটেল নিবলৈ যাকে তেনেহলে এতিয়া কৰা কামখিনিতকৈ আৰু অলপ বেছি কাম বা যথেষ্ট বেছি কাম কৰিবলগীয়া আছে। লক্ষ্য কৰণ কৰো দুটা কথা স্পষ্ট কৰি দিব বিচাৰো। প্ৰথম কথাটো হৈছে যে হিমা দাসৰ বিষয়ে যিটো বক্তব্য ৰাখিছে, মই এটা অনুৰোধ জনাম যে যিসকল খেলুৱৈ কভেটেড প্লেয়াৰ তেওঁলোকৰ ক্ষেত্ৰত আমি কিছুমান স্পৰ্শকাতৰ মন্তব্য কৰাৰ পৰা অকণ বিৰত থকাটো ভাল, যিটোৱে তেওঁলোকৰ যাতে এটেনশ্যনটো ডিষ্ট্ৰেক্ট নকৰে। ইয়াত থকা মই ভাবত আমাৰ পৰাগমণি আদিত্যক বাদ দি তিনিগৰাকী পেনেলিষ্টে এগৰাকীও লাভলীনাৰ লগত যোৱা সময়ছোৱাত কথা নাই পতা, যদি পাতিলেহেঁতেন এই কথাষাৰ বক্তব্য তেওঁলোকে নাৰাখে। মই খুব কথাটো স্পৰ্শকাতৰ বিষয়ৰ কাৰণে কৈছোঁ, নহ'লে মই নক'লোহেঁতেন। আপোনালোকে আৰু এগৰাকী খেলুৱৈৰ নাম পাহৰি গৈছে, যমুনা বড়ো 2019 ওয়ার্ল্ড বক্সিং চ্যাম্পিয়নশ্বিপৰ দুইগৰাকী ব্ৰঞ্জ মেডেলিষ্ট। আৰু আমি লকডাউনৰ সময়তে আমাৰ স্পৰ্টছ পলিচিমতে দুইগৰাকীলৈ আমি 20 লাখ টকাকৈ আমি আগবঢ়াইছোঁ। অকল তেওঁলোকেই নহয়, প্ৰায় 30 গৰাকী খেলুৱৈক আমি লকডাউনৰ সময়ত পৰাগমণি আদিত্য আপোনাৰ যদি মনত আছে সংবাদমেল পাতি আমি তেওঁলোকৰ সেই টকা সেই সময়ত, যদিও আপুনি জানে যে মে জুন মাহত চিলিং মুকলি নহয়, কিন্তু চৰকাৰে আগতীয়াকৈ চিলিং মুকলি কৰি তেওঁলোকৰ ধনখিনি দিয়াৰ ব্যৱস্থা কৰিলোঁ। প্ৰায় 100+ খেলুৱৈক আমি স্কলাৰশ্বিপ আগতীয়াকৈ মুকলি কৰি দিছোঁ। মাত্ৰ এটা কথা কওঁ যে স্পৰ্টছ পলিচি ইয়াৰ আগতে স্বাধীনতাৰ পাছত অসমত নাহিলে। 2018 চনত আমি স্পৰ্টছ পলিচিখন ক্ৰীড়াবিদসকলৰ পৰামৰ্শমতেই আমি এইখন প্ৰণয়ন কৰিলোঁ। ইয়াক পুনৰ আমি সংশোধন কৰিছোঁ এই বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ 15 তাৰিখে। আৰু ইয়াৰ ফলশ্ৰুতিত লাভলীনা গোহাঁইৰ যিটো কথা কৈছে, লাভলীনা গোহাঁইৰ যমুনা বড়োৱে APSC Class 2 তেওঁলোকৰ জবৰ এলিজিবিলিটি আছে তেওঁলোকৰ, আমি তেওঁলোকৰ কথা পাতিলোঁ। তেওঁলোকে কৈছে আমি যিহেতু প্ৰশিক্ষণৰ অৱস্থাত আছোঁ, যিহেতু আমি পামেই, আমি এলিজিবল, আমাৰ বয়স গ'লেও আমি পাম, গতিকে আমি এই মুহূৰ্তত এই পদটো আমি নলওঁ। আমি হিমাক কৈছিলোঁ, হিমাই ইচ্ছুক হ'ল পদটো ল'বলৈ, গতিকে এই কথাটো লৈ আমি বিশেষ চৰ্চা কৰিব নালাগে। আৰু জয়ন্ত তালুকদাৰৰ কথা যিটো কথা কৈছে, পৰাগমণি আদিত্যই ইতিমধ্যে বুজাই দিছে তেওঁ অসমক প্ৰতিনিধিত্ব কৰা নাছিল আৰু তেওঁ স্পৰ্টছ পলিচিখন এফেক্ট হোৱাৰ আগত তেখেতে সেইখিনি প্ৰয়াত তৰুণ গগৈ চৰকাৰৰ দিনত যেতিয়া ছাব গেমছত ঘোষণা কৰিছিল যে অসমৰ মেডেলিষ্টসকলে নগদ ধন দিয়া হ'ব, কিন্তু সেই চৰকাৰ দিনত তেওঁলোকক দিব নোৱাৰিলে, আমি দিলোঁ। কিন্তু আমি কেতিয়াও কোৱা নাই তেওঁলোকে নিদিলে, আমি দিলোঁ, এইটোলৈ ৰাজনীতি কৰিছোঁ, বিকজ গভৰ্ণমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ। আৰু টেলেণ্ট হাণ্টৰ যিটো কথা কৈছে, আপোনালোকক মই এটা কথা কওঁ, আমাৰ ভূপেন ৰাজনাথ ডাঙৰীয়া, আপুনি বেয়া নাপাব, খুব কৰ্পৰেট কৰ্পৰেট কৈ থাকে, স্পৰ্টছত উইদাউট কৰ্পৰেট স্পনচৰশ্বিপ পৃথিৱীত ক'তো স্পৰ্টছ আগবঢ়া আপুনি দেখা নাপায়, গভৰ্ণমেণ্ট লাগিব। আৰু শুনক, অসমত কৰ্পৰেটৰ দুটা অনবদ্য অভিধান আছে, মই যিমানো জানো ৰিলায়েন্সক আমি সমালোচনা কৰি থাকোঁ, ৰিলায়েন্স ফাউণ্ডেশ্যনে অসমত ফুটবলৰ কাৰণে যথেষ্টখিনি কাম কৰিছে, গ্ৰাছৰুটৰ ফুটবল ট্ৰেইনিং স্কুল পৰ্যায়ত আৰু তেওঁলোকৰ কোচিং, তেওঁলোকৰ এইবোৰ কাম ৰেফাৰী ইত্যাদি কাৰণে কৰিছে। নহয়, মই আৰু এটা কথা কৈ দিওঁ, টাটা গ্ৰুপে যথেষ্ট কাম কৰিছে, যিমানো সম্ভৱ টাটা আৰু অন্যান্য গ্ৰুপৰ সহযোগত অসমৰ কমেও 6 জনকৈ যুৱক বা কিশোৰে জাৰ্মানীকে ধৰি ইউৰোপত বিভিন্ন স্থানত বা তাত ফুটবলৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে। আমি অসম চৰকাৰ দুটা কোম্পানীয়ে মই মোৰ চকুত পৰিছে আৰু হয়তো কোনোবাই কৰিব পাৰে। পৃথিৱীৰ সৰ্ববৃহৎ যিটো স্পৰ্টছ কোম্পানী, যিটো প্ৰমোশ্যন কোম্পানী হ'ল ড্ৰিম ইলেভেন, IPLকো স্পনচাৰ কৰে। আমি অসম চৰকাৰে ইতিমধ্যে তেওঁলোকৰ চুক্তিত আবদ্ধ হৈছোঁ আৰু তেওঁলোকে বছৰি 30 গৰাকী আমাৰ 6টা যি প্ৰায়ৰিটি ইভেণ্ট আমি ছিলেক্ট কৰিছোঁ, যি 6টা ইভেণ্টত আমাৰ নেশ্যনেল ইণ্টাৰনেশ্যনেল মেডেল আহিব পাৰে, তাত তেওঁলোকে জুনিয়ৰ লেভেলৰ পৰা প্লেয়াৰ স্কাউটিং কৰি ছিনিয়ৰ লেভেল যোৱালৈকে 3 বছৰ দিন তেওঁলোকে আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ তেওঁলোকে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব। এই ব্যৱস্থাবোৰ আমি চৰকাৰ আগবাঢ়িছোঁ, গতিকে আৰু গ্ৰাছৰুট লেভেলত গৈ ইতিমধ্যে অসম অলিম্পিক সন্থাৰ লগত অসম চৰকাৰৰ যি এক বুজা পৰা হৈছে, সেইমতে আমি ক্লাব লেভেললৈকে গৈ কি ধৰণে টেলেণ্ট স্কাউটিং কৰিব পাৰে তাৰ এটা দীঘলীয়া ৰোডমেপ ঠিক হৈছে আৰু ইতিমধ্যেতো গ্ৰাউণ্ডত লেণ্ডিং হৈছে। আৰু সেইকাৰণে অসমত যিমান প্ৰতিযোগিতা পাতিছোঁ, আজি আছমা বাইদেৱে গম পাব যে 2007 যিটো 33rd নেশ্যনেল গেমছ হৈছিল, আমি অসম 2nd পজিশ্যন আছিলোঁ বাইদেউ। কিন্তু কি কথা জানেনে, মইতো পলিটিক্সৰ কথা নকওঁ, অসম অলিম্পিক সন্থাৰ সেই সময়ত চাগে এইটো এটা তেওঁলোকে নিজক আগবঢ়াই লৈ যাবৰ কাৰণে কৰিছিলে। তাৰ 80% মেডেলিষ্ট আছিলে অসমৰ বাহিৰৰ প্লেয়াৰ, হায়াৰ প্লেয়াৰ। কিন্তু আমি 2020 খেলো ইণ্ডিয়া ইউথ গেমছত আমি যিটো টীম ছিলেক্ট কৰিলোঁ, 7th পজিশ্যন পাইছিলোঁ, 76 মেডেল পাইছোঁ, সম্পূৰ্ণ অসমীয়া খেলুৱৈৰে গঠিত দল। গতিকে এইবোৰ পৰিৱৰ্তন আহিছে ক্ৰীড়া ক্ষেত্ৰখনত। আৰু আমি
সকলো ক্রীড়াবিদক যাতে তেওঁলোকে যিসকল তলৰ পৰা অহাৰ লগে লগে যেটো আপোনালোকে সকলোৱে কৈছে যে আৰ্থিকভাৱে যেটো কৰিছে কৰিছে কিন্তু সেইটোতে আপোনালোকে সন্তুষ্ট হৈ থাকিলে আমি সন্তুষ্ট নাই হোৱা কৰিব লগা বহুত আছে আৰু বহুত মানে বহুত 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 ব্ৰেজ আছে আজমাই ভাই আমনা কৰে কাৰণ এই কথাটো হল যে আমাৰ যথেষ্ট প্ৰতিভা আছে আজি অসমত কোনোবাই কোনোবা কামো কৰি আছে চৰকাৰো কৰিছে ব্যক্তিগত খণ্ডটো কৰিছে আনকি ক্ৰিকেট খণ্ডত আপোনালোকে কৈছে যে ক্ৰিকেট অলিম্পিক ইভেণ্ট নহয় চৰকাৰে একো কৰিব নাই আমাৰ ব্যক্তিগত ক্ৰিকেট খেলুৱৈ কেইজনে আমাৰ প্ৰশিক্ষক কেইজনে গুৱাহাটীত নৱাব নাহাদকে ধৰি ভালেকেইজন লোক আছে তেওঁলোকে যেনেকৈয়ে এটা কৰাইছে তেওঁলোকৰ টকা পইচাৰ সুবিধা আছে কেনেকৈ চলাইছে হয়তো পইচা পাতি লৈছে যেনেকৈ পাৰে কষ্ট মষ্ট কৰি চলাই আছে কিন্তু চলাইছে অসমত কৰি আছে ইভেণ্টবোৰৰ কাৰণে ব্যক্তিগত মানুহ বহুতকো আমি চৰকাৰৰ লগতে তেখেতসকলকো ধন্যবাদ দিব লাগিব কৰিছে কাৰণ তেওঁলোকে উৎপত্তিৰ মেইন কাৰণ তেওঁলোক তেওঁলোকে যদি তেওঁলোকক প্ৰশিক্ষণ যদি নিদিলেহেঁতেন আজি এই পৰাগমণিয়ে হওক বা আমাৰ যিকেইখন আজি নেশ্যনেল পৰ্যায়ত পাইছে ক্ৰিকেটাৰ তেওঁলোকৰে এটা অৱদান হয় গতিকে আমি তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিব লাগিব এই প্ৰশিক্ষকসকলক আৰু মই বাৰে বাৰে কৈছোঁ যে ক্ৰিকেটক আপোনালোকে লৈ পেলাই আপোনাৰ কোনোবাই হওক ৰজাৰ পিতেকে হওক বা মন্ত্ৰীৰ পিতেকে হওক আপোনালোকে এইটো অলিম্পিক ইভেণ্টৰ লগত কেতিয়াও হেৰি নকৰিব এটা কথা সঁচা কথা আজি যোনটো স্পৰ্টছৰ ৰেভলিউশ্যন হৈছে তাৰ কিন্তু গুৰি ধৰোঁতা লক্ষ্য কোঁৱৰ ডাঙৰীয়াও এইটো মানিব লাগিব তৰুণ গগৈ ডাঙৰীয়া যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰৰ আপোনাৰ এখন ছবি দি থৈ গ'ল অসমত যোন ডেভেলপমেণ্ট দি গ'ল আৰু আজি চাওক সেইখন ফিল্ডতে হিমা দাসে আহি প্ৰথম চুমাটো খাইছিলে যেতিয়া তাই বিশ্বকাপ তুলিছে সেই বস্তুটো কাৰ দান আপোনালোকে নিজে জানে লক্ষ্য কোঁৱৰ ডাঙৰীয়া এতিয়া এতিয়া আমি তাত চাওক তৰুণ গগৈ ডাঙৰীয়া কৰিলে এতিয়া চৰকাৰে কিছুমান কৰিব কিন্তু তাতে আমি ৰৈ থাকিলে নহ'ব এতিয়া অসমত তেতিয়া এটা চুইমিং পুল বনালে আমাক এতিয়া গৰম পানী চুইমিং পুল লাগে কাৰণ অসমৰ সাঁতোৰৰ যিমানখিনি ল'ৰা ছোৱালী আছে সকলোৱে তিনিমাহ চাৰিমাহ তেওঁলোকে প্ৰেক্টিচ কৰিব নোৱাৰে ঠাণ্ডা দিনত আমাৰ পানীত নামিব নোৱাৰে তেওঁলোকে প্ৰেক্টিচ কৰিব জানে আজি লক্ষ্যকৰ ডাঙৰীয়া দেৱ আছে কাৰণে মই কৈছো কাৰণ আমাৰ ওচৰৰ নেবাৰে আছে তাতে চুইমিং পুলত কিন্তু চুইমিঙত নকৰি পেলাই বহুত বেলেগ অল্টাৰনেট প্ৰাইভেট যাব লগা হৈছে কাৰণ তাতে পানীত কিবা এটা হেয়া আছে যাৰ কাৰণে ডিজিজ স্কিন ডিজিজ হয় গতিকে এনেকুৱা ধৰণৰ বস্তুবিলাক কিন্তু মই এতিয়া আপোনাক কৈছো জানিবৰ কাৰণে কৈছো যিহেতু আপোনালোকে কাম কৰি আছে মানে অহাবাৰ যি চৰকাৰ নহওক এডুকেশ্যন পলিচিটোৰ লগতে যদি গেমটো মানে অকল ষ্টেডিয়াম বনালেই নহ'ব কিমান ষ্টেডিয়াম বহুত ষ্টেডিয়াম থকা ষ্টেটো আছে কিন্তু সেই ষ্টেটখনৰ পৰা আমি কিমান খেলুৱৈ ওলাব পাৰিছো তাতে খেলাই পেলাই তাক আচল ট্ৰেইনিং দি পেলাই সেইটোহে মেইন টাৰ্গেট আমি ল'ব লাগিব যে নেক্সট ৰক শ্ব'ত আমি বহুতে আমি 5-6টা নাম নকৈ পেলাই আমি সকলো নাম ক'ব পাৰোঁ সেনেকুৱা ধৰণৰ নাম কৰিব পাৰিব এতিয়াও ল'ব পাৰিব আপুনি গুৰি ধৰোঁতা নাম হেৰি কওক তাৰমানে আজি ওপেন ৰাজনাথ ওপেন ৰাজনাথ আহিছো কম পালো আপোনাৰ চলাই আপোনাৰ চলাই ওপেন ৰাজনাথ হয় অসমৰ ফুটবল টীমটো আপোনাৰ ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ টীম হৈছিল তেওঁলোক ভাৰতৰ চেম্পিয়ন হৈছিলে গতিকে সেই স্পৰ্টছ যে টীমটোৰ যিসকল মেম্বাৰ আছে সেইসকলে কি সুবিধা পাইছে এবাৰ চাবলৈ আমি অনুৰোধ জনাম আমি জানো তেওঁলোকৰ ঘৰত তেনেকুৱা ধৰণৰ মাহে অহা ব্যৱস্থা এটা একো হোৱা নাই সেইটো আমি খবৰো পাইছোঁ সেই টীমটো ফুটবলৰ ভাৰতৰ চেম্পিয়ন কিন্তু তেনেকুৱা ফুটবল ক্ষেত্ৰত ফুটবলৰ ক্ষেত্ৰত বহুত তেনেকুৱা ধৰণৰ পিছলে গৈছে মই কথাটো কৈছো যে নেশ্যনেল গেমছত আমাৰ টীমটোৱে সফল হৈছিল মই লক্ষ্য কোঁৱৰ ডাঙৰে বক্তব্য কাউণ্টাৰো কৰিব বিচাৰিছিলো কাৰণ আমাৰ ফুটবল টীমটোত কিন্তু বাহিৰৰ পৰা বিশেষ প্লেয়াৰ নাছিল আমাৰ ফুটবল টীমটো চেম্পিয়ন হৈছিল এতিয়া মেডেলৰ ক্ষেত্ৰত ফুটবলো আনিছে গতিকে কিছু আমাৰ মানে বাহিৰৰ পৰা আনিছিলে এইটো কথা ঠিক যে বাহিৰৰ পৰা প্লেয়াৰ আনিছে মই নিজে কাভাৰ কৰিছো মই নিজে তাৰ লগত পাছো গতিকে আনিছিলে এটা পৰিৱেশ সৃষ্টি কৰিব লাগে সেই সময়ত অসমত ক্ৰীড়া পৰিৱেশ বেয়া আছে তৰুণ গগৈ ডাঙৰীয়া বাহিৰৰ পৰা হাৰ কৰা নাই সিদ্ধান্ত লওক যিয়ে নকৰক ভাল কৰিছে কিন্তু আমাৰ থলুৱা খেলুৱৈ যেনে ক্ৰিকেট ফুটবলটো ফুটবলত সেইবাৰ চেম্পিয়ন হ'ব বুলি কোনো ভবাই নাই অসম ফুটবলৰ ক্ষেত্ৰত ভাৰতৰ ক্ষেত্ৰত আজিকালি নাই কেতিয়াবা এটা ৰেভলিউচন আহিছিলে কিন্তু ফুটবলত আমাৰ এনেকুৱা চমক লগা কৰিলে ফাইনেলত এনেকুৱা মানুহ হ'ল তাৰপাছত
আমি মানুহ দেখিলোঁ, তাৰপাছত আমি দুই তিনিখন আমাৰ গুৱাহাটী ফুটবল মেচত আমি মানুহ দেখিলোঁ, তাৰপাছত আমি আই এছ এল ইত্যাদিটো দেখিলোঁ, গতিকে আহিল ভূপেন ৰাজনাথ ডাঙৰীয়া। কিন্তু আমি পুৰণা তৰুণ গগৈ দুখ সৰ্বানন্দ সোণোৱালৰ দুখলৈ জানে আমাৰ স্পৰ্শটো আগবাঢ়ি যাব লাগে। ভূপেন ৰাজনাথ ভূপেন ৰাজনাথ ডাঙৰীয়া আমাৰ অসমৰ ইমানখিনি কেপাচিটি, মই বাৰবাৰ কৈ আছোঁ যে ইমানখিনি আমাৰ পটেঞ্চিয়েলিটি অসমত আছে, গতিকে তেখেতে ভাল কাম কৰিছে, মইতো কৈছোঁ, মই আগতে কৈছোঁ, প্ৰথমতে আহিয়ে কৈছোঁ, গতিকে আৰু আমাৰ যিখিনি সম্ভাৱনা আছে সেইখিনি আৰু যাতে আমি আগুৱাই লৈ লৈ যাব পাৰোঁ, আমি যাতে বিশ্ব দৰবাৰত আৰু যাতে আমি তেনেকুৱা হিমা দাসৰ দৰে লাভলীনাৰ দৰে আমি যাতে খেলুৱৈ আমি প্ৰডিউচ কৰিব পাৰোঁ, আকৌ যাতে আমি ভাৰতবৰ্ষত আমাৰ ফুটবল টীমটো যাতে বিশ্ব মানে ভাৰতবৰ্ষৰ আকৌ যাতে চেম্পিয়ন হয়, আমাৰ যাতে ফুটবলৰ ল'ৰা গৈ পেলাই যাতে তেওঁলোকে গৈ পেলাই আপোনাৰ বিশ্বকাপ যিবিলাক আপোনাৰ ৱৰ্ল্ডৰ যিবিলাক ক্লাবত খেল হয় তাত যাতে তেওঁলোকে গৈ পেলাই অংশগ্ৰহণ কৰিব পাৰে, মেছিহঁতৰ লগত খেলিব পৰা হ'বলৈ তেনেকুৱা এটা ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু হ'ব লাগে। যিখিনি হৈছে সেইখিনি যথেষ্ট নহয়, আৰু যথেষ্ট কৰিব পৰা যায়, কাৰণ অসম নৰ্থ ইষ্টত তেনেকুৱা টেলেণ্ট ভৰি আছে, আপোনাৰ ফুটবলৰ ক্ষেত্ৰতে কওক, ক্ৰিকেটৰ ক্ষেত্ৰতে কওক, চুইমিঙৰ ক্ষেত্ৰত কওক, এটা কথা কওঁ, এতিয়া অলৰেডি ইয়াতে নেশ্যনেল গেমছ হৈ গৈছে, চাউথ এছিয়ান গেমছ হৈ গৈছে, এতিয়া আপোনালোকে এইটো লাগিব লাগে যে নেক্সট পৰ্যায়ত আমাৰ ইয়াত যাতে অসমত কমনৱেলথ গেম হয় বা অলিম্পিক ইভেণ্ট এটা হয় সেইটোৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰিব লাগে। আৰু 2021 এই বছৰ অক্টোবৰ মাহত যিটো জুনিয়ৰ হকী ৱৰ্ল্ড কাপ, য'ত বিশ্বৰ আগশাৰী যিটো স্পৰ্টছ ছুপাৰ পাৱাৰ সেইসকল আহিব, আৰু যিটোৱে আমাৰ গুৱাহাটীখনক এখন মিনি পৃথিৱীলৈ ৰূপান্তৰিত কৰিব, আৰু আপুনি মই যিটো 2023ৰ কথা কৈছোঁ, আমাৰ ডিব্ৰুগড়ৰ যিটো খনিকৰ আপোনাৰ কথাটোৱে মই সমৰ্থন কৰি কৈছোঁ, আমাৰ পৰিকল্পনা যিটো যে 2023 চনত হিমা দাসে ফিনলেণ্ডৰ টেম্পায়াৰ যিখন টুৰ্ণামেণ্টত গ'ল্ড মেডেল পাইছিলে, গোটেই ভাৰতবৰ্ষই তেওঁক লৈ গৌৰৱ কৰিছিল, সেই টুৰ্ণামেণ্টখন আমি ইণ্ডিয়াই এবাৰ বিট কৰিব আৰু অসমক দিয়াৰ ইচ্ছা কৰিছে এথলেটিক্স ফেডাৰেশ্যনে, য'ত 150খন দেশে ইয়াত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা থাকে, 150তকৈ অধিক, আৰু যিহেতু নতুন ষ্টেডিয়াম নৰ ওপৰত গঢ়ি উঠিব দুটাকৈ চিন্থেটিক ট্ৰেকেৰে, গতিকে সেই টুৰ্ণামেণ্টখন আমি তাত পতাৰ এক পৰিকল্পনা আমি ৰাখিছোঁ, আশা ৰাখিছোঁ, আপোনাৰ সকলোৰে সহযোগিতা বিচাৰিছোঁ। আৰু মই সকলোকে এটা কথা অনুৰোধ জনাম যে মানুহে কাম কৰিবলৈ এটা যেতিয়া উৎসাহ পোৱাৰ এটা পৰিৱেশ গঢ়ি তুলিব লাগে, আমাৰ যিখন ক্ৰীড়ানীতি স্বাধীনতাৰ পাছত নহ'ল, আমি 2018 চনত ক্ৰীড়ানীতি গ্ৰহণ কৰিলোঁ, আমি ভাবিছোঁ আটাইকেইজনী পেনেলিষ্টে এইটো আদৰণি জনাব লাগে, যিটোৰ যোগেদি ক্ৰীড়াবিদসকলে অভূতপূৰ্বভাৱে এবাৰ লাভান্বিত হৈছে। আৰু সেইকাৰণে আমাৰ যিটো আগতে আছিলে স্পৰ্টছ, আমাৰ পেঞ্চন আমি দুগুণ কৰিছোঁ, 20জনৰ আছিলে আমি 40জনলৈ আনিলোঁ, 4000ৰ ঠাইত 8000 কৰিছোঁ, কাৰণ 4000 টকাটো খুব কম পাৰিতোষিক হয়। আৰু ইয়াৰ উপৰি আমি ওৱান টাইম যিটো স্পৰ্টছ পেঞ্চন পাৰিলে বিলুপ্ত কৰিব পাৰি নেকি, আমি সেই দৃষ্টিৰে এবাৰ 1000 ক্ৰীড়াবিদক, আসমা বাইদেউ আপুনি নিজেই জানে যে আমি 1000 ক্ৰীড়াবিদক আমি 50,000 টকাকৈ ওৱান টাইম গ্ৰেণ্টিন এইড দিছোঁ, ক্ৰীড়াবিদক অসমৰ ইতিহাসত আজিলৈকে তেনেকুৱা ধৰণৰ কেতিয়াও হোৱা নাই। আৰু এই কথাটো যে আজি যিটো বিষয় পৰাগমণি আদিত্য ডাঙৰীয়া আপুনি ক'লে যে আমি দিনযোৰা যিটো প্ৰচাৰৰ কথা কৈছে, আমি এই কথাখিনি মানুহৰ মাজত লৈ যাব বিচাৰিছোঁ, মানুহ আমি ৰাইজক বুজাব বিচাৰিছোঁ যে আমি এই ক্ৰীড়াখণ্ডত আমি কি ধৰণৰ কাম কৰিছোঁ, যিহেতু সন্মুখত নিৰ্বাচন আমাৰ সফল কিন্তু আপোনালোকৰ লগতে আমিও কিছুমান কথা ক'ব বিচাৰিছোঁ, সেইখিনি ৰাইজলৈ একেলগে যোৱাটো বিচাৰিছোঁ, অন্যান্য সকলেও যিহেতু কৈছে মই অকল ঠিকে আছে, আজি মানে ইমানখিনি কোৱাৰ কাৰণে বাৰু ইয়াৰ পৰা অভিনন্দন দিছোঁ, যিখিনি আমি আঁচনি শুনিলোঁ পলিচিখনৰ কথাৰ কাৰণে, যিহেতু ঠিকে এখন আমি স্পৰ্টছত ময়ো বিচাৰোঁ, মই যেনেকৈ বহুত ফিল্ডত নিবিচাৰোঁ, স্পৰ্টছতো পলিটিক্স সোমাব নালাগে কথাটো হয়, কিন্তু কিন্তু আমাৰ সেই বস্তুটো, কিন্তু মই এটা কথা কৈছোঁ, এটা কথা ক'লে আজি এতিয়া আকৌ বহুত চিঞৰ বাখৰ হ'ব, কিন্তু বহুত ক্ষেত্ৰত দেখিছোঁ এই যে এইবিলাক যে ষ্টেডিয়াম বনোৱা হৈছে, আঁচনিবিলাক অনা হৈছে, তাতে কোৰ্চ অফ এমাউণ্ট অনা হৈছে, তাতে এটা চামৰ অকণমান যিটো সেই প্ৰফিটৰ চিন্তাটো নকৰি, যে তাৰে পাৰ্চেণ্টেজ কোনে ক'ত পাব সেইটো চিন্তা নকৰি প্লেয়াৰ কেনেকৈ বনাওঁ, ডেট ইট শ্বুড বি দ্য মেইন এইম। আজি ভাল লাগিছে আজি গভৰ্ণমেণ্টে ইমানখিনি কথা কোৱাৰ কাৰণে, আৰু আজি এই স্পৰ্টছৰ কথা, এই ষ্টেডিয়ামৰ কথা আপোনালোকে যিখিনি কৈছে সেইখিনি যেন কোৱাতে হৈ নাথাকে। আজি আমাৰ বাইদেউ যিটো ক'লে কংগ্ৰেছে আজি গুৰি ধৰিছিল আমাৰ স্পৰ্টছটো, বিজেপিয়ে সেইখিনি আগবঢ়াই লৈ গৈছে, কামখিনিটো কৰিবই লাগিব, এখন চৰকাৰত থাকিলে গেম স্পৰ্টছটো উন্নতি কৰিবৰ কাৰণে পলিচি প্ৰপ'জেল ল'বই লাগিব, কিন্তু সেই পলিচি প্ৰপ'জেলবিলাক লওঁতে
কিন্তু অকল তাতে কোঅপারেট বা রাজনৈতিক লগতে কমন মানুহৰ বা যিখিনি ক্রিয়ার লগত জড়িত মই এটা কথাই কৈছো আপোনালোক আপোনালোক দুজনে প্লেয়ার হেয়া থাকা গানে যদি কৈছো প্লেয়ারৰ লগত খেলৰ লগত জড়িত থাকা মানুহবিলাকক কিন্তু তাতে ইনভলভ কৰিব কাৰণ তেওঁলোকৰ পৰা আপোনালোকে আইডিয়াখিনি পাব ইমপ্ৰুভমেণ্ট হ'ব আপোনালোকে কাৰণ আমাৰ এটা বস্তু বেয়া লাগে সব ফিট যেনেকে এডুকেশ্যনত এডুকেশ্যন ছিষ্টেম এটা যেনেকে পঢ়া শুনা মানুহখিনিহে পলিচিত বনাবৰ কাৰণে জানে ঠিক তেনেকৈ খেলৰ এ বি চি ডি নাজানা এজনে যেতিয়া মেইন চেয়াৰমেন বা মেইন ৰজা হয়গৈ কিবা এটা পলিচি বনাওঁতে সেই তেনেকুৱা নকৰি ভাল চিন্তাৰে ষ্টেডিয়াম বনোৱাটো ডাঙৰ কথা নহয় ষ্টেডিয়াম কৰ্চ অফ এমাউণ্ট আহিব তাৰে আধা এমাউণ্ট গভৰ্ণমেণ্ট যাব আধা এমাউণ্ট ষ্টেডিয়ামত যাব আৰু কাৰ ক'ৰ পকেটত যাব এইবিলাক পলিটি ইছ্যু এইবিলাক চবেই জানে নাজানা নহয় ইচ এণ্ড এভৰি পাৰ্চনে জানে আই এম নট ব্লেমিং দ্য আছাম গভৰ্ণমেণ্ট আই এম চেয়িং ইন জেনেৰেল কিন্তু সেইখিনি অকল জাক জমকতা নকৰি মেইন আমি কেনেকৈ আজি যেনেকৈ ক'লে আপুনি ওৱান কিমান 31 কিমানৰ পৰা কাণ্ট্ৰিজ আহিব কিন্তু সেই কাণ্ট্ৰিজে খেলিব আহোঁতে আমি সেই সন্মানেৰে অসমত পাতোঁতে অসমৰ কেইজন আমি জয়ী কৰি পেলাই আমি গৰ্ব কৰি পেলাই আমি কৰিব পাৰোঁ সেইটোৰহে আমি চিন্তা কৰিব লাগে আৰু তাৰ কাৰণে স্পেচিয়েল প্ৰশিক্ষণ লাগিব তাৰ কাৰণে স্পেচিয়েল ট্ৰেইনাৰ লাগিব সেইখিনি কিন্তু আপোনালোকে খৰচা কৰি পেলাই দিব লাগিব বাইদেউৰ কথাত আঁত ধৰি মই খুব চমুকৈ দুটা কথা কৈ থওঁ যে যিটো তেখেতে কথাখিনি অকণমান উষ্মাভৰাভাৱে কৈছে কিন্তু মই এটা কথা তেখেতক সোঁৱৰাই দিব বিচাৰোঁ যে তেখেতে যিটো দলৰ হৈ প্ৰতিনিধিত্ব কৰিছে তেওঁলোকে যিটো শ্ৰেণীৰ কথা কয় তেখেতে বেছিভাগ কৰ্পৰেট গেমছৰ কথা ক'লে ক্ৰিকেটটোক আমি কৰ্পৰেট গেমছৰ হিচাপেই আমি ধৰোঁ অলিম্পিক গেমছৰ কথা আসমা বাইদেউ এইটো কাৰণে কৈ আছিলে আমি স্পৰ্টছ পলিচিখন বনাইছোঁ দুখীয়া ল'ৰা ছোৱালীয়ে তেওঁলোকৰ যি অৰ্গেনিক টেলেণ্ট যিদৰে হিমা দাসৰ অৰ্গেনিক টেলেণ্ট আমি সেই লাইনত আমি এৱেৰনেছটো নিব লাগিব যাতে খালী ভৰিৰে দৌৰাৰ পাছতো আনি যিদৰে হিমা দাসৰ টেলেণ্টটোৰ কথা কৈ চৰকাৰে কি কৰিলে সেই ছোৱালীজনীয়ে যেতিয়া ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলিছিলে অসম স্পৰ্টছ অফিচাৰ আছামৰ চকুত পৰিছিলে বাইদেউ ঠিক কথা কৈছে যিগৈ কোচে আনিছিলে আমি সৰু সজাইলৈ লৈ আনিলোঁ আৰু ফিজ ষ্ট্ৰাকচাৰৰ কথা কৈছে বাইদেউ সৰু সজাই এথলেটিক্স একাডেমিলৈ ল'ৰা ছোৱালী পঠাওক আমি 100-150 মাহত আমি কোৰ্চেৰে আমি তাত দৌৰাওঁ আমি এথলেট উলিয়াবলৈ চেষ্টা কৰি আছোঁ আমি তাত নিউট্ৰিশ্যনৰ আমি ছাবজেক্ট ৰাখিছোঁ গতিকে সকলো বস্তু সকলো দিশ কেৱল আপুনি সন্দেহে চালে নহ'ব এইকালে নাচাবলৈ কৈছো যে ষ্টেডিয়াম বনোৱা মানুহজনে ষ্টেডিয়াম যিজনে বনাই আছে যিজন ঠিকাদাৰে বনাই আছে আপুনি কিয় ভাবিলে যে তেওঁ জেপত পইচা ভৰাব কিজানিবা ক'ৰবাত লছ কৰি ষ্টেডিয়ামটো বনাই আছে অকণমান পজিটিভ মাইণ্ডছেট আমি কিয় নহ'ব আসমা বেগম ডাঙৰীয়া আসমা বেগম ডাঙৰীয়া অলিম্পিক ঘটনাৰ সভাপতি আছিল অসমতো ষ্টেডিয়াম চিষ্টেডিয়াম বনালে এতিয়া আমি মই নিজেও ব্যক্তিগতভাৱে কওঁ যে ৰাজনৈতিক নেতা ক্ৰীড়াখণ্ডত থাকিব নালাগে কিন্তু তৰুণ গগৈ ডাঙৰীয়া সভাপতি হৈ আছিল কাৰণে আছিলে বেলেগ বেলেগ মানুহ আছে বৰ্তমানো ৰাজনৈতিক নেতাসকল আছে কোনোবাই কোনোবাই যথেষ্ট কামো কৰিছে গতিকে আমি সেই দৃষ্টিৰে চাব লাগিব কিন্তু কেৱল মাত্ৰ প্ৰভাৱশালী ৰাজনৈতিক হোৱাৰ কাৰণেই সেই এই দায়িত্বত আহিব নালাগে হয় লক্ষ্যকুমার ডাঙরিয়াও জানে যিকোনো এসোসিয়েশনতে হোক বা এজন রাজনৈতিক এই কারণেই লাগে কারণ কি ফাইন্যান্সিয়াল এটা তেওঁলোকে হেল্প পোৱা যায় বা আৰু যি সকল স্পোর্টস সেইটোৱে কেৰুণ কেৰুণ হয় মানে প্লেয়ার এজন থাকিলে সরকারে পয়সা নিদিব কিন্তু তার পাওয়ারফুল মিনিষ্টার এজন থাকিলে সরকারে পয়সা দিব মুখ্যমন্ত্রী চেয়ারম্যান হলে পয়সা দিব সেই মাইন্ডসেটটো সরকারে সলাব লাগিব সেই মাইন্ডসেটটো সলাব লাগিব সেইটো শুনি লওক সেইটোও শুনি লওক এতিয়া কথা হল এসোসিয়েশন বিলাকত এতিয়া চাওক আপোনার সেই কথাটোৰ কাৰণে তেওঁলোকে ৰাজনৈতিক নেতা কানে ডাঙৰীয়াৰ কথাই শুনক তেওঁ নিজে ক্রিয়া মন্ত্রী আছিল তেওঁ ক্রিয়া ভাল পায় তৰুণ গগৈ ডাঙৰীয়া কি আছিলে তেওঁ নিজে ক্রিয়া ভাল পাইছিল সেইকাৰণে আজিৰ ডেটত যিখিনি ষ্টেডিয়ামছ বগেৰা গোটেইখিনি বনালে তেওঁ এটা নিজৰ উৎসাহ নিজৰ এটা ইচ্ছাও আছিল স্পৰ্টছ পলিচিও আছিল সেইকাৰণে ইমপ্লিমেণ্টেশ্যন হ'ল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াও তেওঁ নিজে স্পৰ্টছ মিনিষ্টাৰ আছিলে তেওঁ ইণ্টাৰেষ্টেড সেইকাৰণে তাতে আগুৱাই লৈ গৈছে এতিয়া লক্ষ্য গৌৰ ডাঙৰীয়া তেওঁ ইণ্টাৰেষ্ট আছে সেইকাৰণে কৰি গৈছে এনেকৈ চব মানুহকে আমি ধৰক ব্লেম কৰিলেই নহ'ব যোন ইণ্টাৰেষ্টেড পাৰ্চন হয় স্পৰ্টছৰ কাৰণে কৰিব এতিয়া আমাক যদি কাটিলে তেজ ওলাব লগত অলপ স্পৰ্টছো ওলাব মই হকী খেলিছিলোঁ মই ইমানটোৰ পৰা হকী খেলিছিলোঁ কিছুমান কথা ক'বলৈ অকণমান দুখো লাগে যেনেকৈ আপোনাৰ ধৰক হিমাই এতিয়া ধৰক তাই বিশ্বকাপ খেলি যোনটো মেডেল পাইছিলে ন এথলেটিক্সৰ বিশ্বকাপ খেলিছিলে তাই পাইছিলে মই বিৰাট ভাল পাইছোঁ কাৰণ অসমৰ ছোৱালী এজনী এনেকৈ উলিয়াই গৈছিলে কিন্তু সেইদৰে মই 2016 ভাৰতীয় টীমটোক আপোনাৰ বেছবলৰ টীমটোক মই বেছবলৰ বিশ্বকাপলৈ লৈ গৈছিলোঁ অসমীয়া হিচাপে অসমীয়া মহিলা হিচাপে প্ৰথম লৈ গৈছিলোঁ কিন্তু হিমাই সেইটোত মেডেল পালে আৰু তাই উষ্ম আদৰণি হ'ল গোটেইখিনি পালে আমি মেডেল নাপালোঁ
কারণ গ্রুপ গেম হয় টপ টেনত আমি আসলো এটিও ইন্ডিয়ান বেসবল টিমটো হয় টপ থার্টিনের ভিতর আমার এশিয়ান ওয়ার্ল্ডত আমি থার্টিন নম্বরত আছো আর লড়া আমার এটা সিক্সটি নাইনলে গল আগে ফর্টি নাইন আসলে আমি যাবার কোভিডর কারণে আমি হেরি করব পারা নাছিল তাতে তৃতীয় চাও আমি এশর ভিতরতে আমি আছো কিন্তু আমার এখন স্টেডিয়াম এখন নাইকিয়া তথাপিতো আমার ইয়ার মাজত প্রতিভা আছে আমি স্কুলে হোক বা কিংবা আমি লক্ষ্যকুয়া ডাঙরিয়াকো বহুতবার আমি হেরি করছো যে আমাকো এখন স্টেডিয়াম লাগে আর রিকুয়েস্ট করছো বা অফিস এটা লাগে হয় কিছু কথা দুঃখ লগা যায় কিন্তু সেই আদরণিটো আমি কিন্তু নাপালো ময়ো কিন্তু সেই নাপালে হয় কিছু আমার রাজনৈতিক কথা আছে বা অন্যান্য কথা বলার কারণে নয় কিন্তু সেইগুলো ধরে রাখলে আমার স্পোর্টস আগে উপেন রাজনাথ ডাঙরি উপেন রাজনাথ ডাঙরি উপেন রাজনাথ ডাঙরি আর তেলকে শুনিবও লাগিব কই থাকিলে শুনিবও লাগিব উপেন রাজনাথ ডাঙরি উপেন রাজনাথ ডাঙরি আর একটা কথা কই আইজো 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 উপেন খেলিছো স্পোর্টসৰ কথা কলে দুখ লাগে কোনোবাই যদি অলপ বেছিকৈ কয় হেৰি কৰা কাৰণ মই নিজে এগৰাকী স্পোর্টস পার্সন হয় খেলি সৰু পৰা খেলিছো আজিলৈকে মোৰ যদি কোনোবাই নাম জানে আসমা বেগম হিচাপে জানে গতিকে মই এটা এটা পৰ্যায়লৈ লৈ গৈছো স্পোর্টসটো গতিকে স্পোর্টসক সদায় পজিটিভ হিচাপে লওক যিখিনি গভর্নমেন্টৰ আঁচনি আছে সেইখিনি যদি ইমপ্লিমেণ্টেশ্যন হোৱা নাই টিভিত আহি পুৰা চিঞৰক যে দিয়ক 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 কিন্তু এইটো কেতিয়াও পাহৰি নাযাব তাৰ গুৰি ধৰোঁতা কোন হয় কোনে এই বস্তুটোক ইমপ্লিমেণ্টেশ্যন কৰি আজি টিভিত উপেন ৰাজা উপেন ৰাজা উপেন ৰাজা উপেন ৰাজা উপেন ৰাজা এই কথাখিনি আপোনালোকে কেতিয়াও নপঢ়িব হ'ব আপুনি আপোনাক শুনি লওক উপেন ৰাজা উপেন ৰাজা উপেন ৰাজা মই সব ঠিকই আছে কথা বাৰু এইখিনিতো পাতিবই লাগে আমি কৈ আছো যে খেল যি আমাৰ সম্পদ আছে আমাৰ মানৱ সম্পদ তেওঁলোকক আমি উত্তৰণ কৰাবই লাগিব তাত এজন ভাল মন্ত্ৰীও লাগিব ভাল এজন আপোনাৰ দ্বিতীয় কথাটো কৈছো যে হিমা দাস ডাঙৰিয়ানী বা আমাৰ লাভলীনা বা যিমানখিনি আমাৰ টেলেণ্ট ওলাইছে সকলো খেলুৱৈ আপোনাৰ নিজৰ টেলেণ্টৰ ভিত্তিত কিন্তু তেওঁলোকে প্ৰতিষ্ঠা কৰিছে এটা মোৰ এইটো কথা যে তেওঁলোকে যি সংগ্ৰাম কৰিছে যিমানখিনি কষ্ট কৰি তেখেতসকলে এৱাৰ্ডবোৰ পালে আমাৰ যিমানবোৰ খেলুৱৈ আছিল কিন্তু তাৰ আগত তেওঁলোকক ফিনেন্সিয়েল কিবা এটা ছাপোৰ্ট দিব পৰা কিবা ব্যৱস্থা না না ভুল নহয় তেওঁ আজি তেওঁলোকে ফিনেন্সিয়েল ছাপোৰ্টৰ কথা কৈছে ন ফিনেন্সিয়েল আজি হিমা দাস ডাঙৰিয়ানী ঘৰটো কেতিয়া বনাইছে আপুনি চাব যেতিয়া তেখেত ছাকচেছফুল হ'ল তাৰপিছত তেওঁ ঘৰটো বনাইছে গতিকে মই কৈছোঁ তাৰ আগত তেনেকুৱা কিবা এটা সুবিধা কৰি দিলে আমাৰ খেলুৱৈখিনি আৰু প্ৰেৰণা পাব আৰু বিশ্ব দৰবাৰ দৰবাৰ তেওঁলোকে মানে ক্ৰীড়া ক্ষেত্ৰখনত সঁচাকৈ আমাৰ বিজেপি চৰকাৰখনেহে অগ্ৰাধিকাৰ দিছে বাকীসকলক দেখা গৈছে তেওঁলোক অত্যন্ত অজ্ঞ হৈ আছে এইকাৰণে কৈছোঁ হিমা দাসক কোন চনত কিমান বয়সত চৰকাৰে স্পট কৰি আমাৰ একাডেমিলৈ আনিছিলে এবাৰ খবৰ ৰখাটো খুব ভাল আমাৰ দায়িত্ব হ'ল সেই ক্ৰীড়াবিদগৰাকীক বিশ্ব দৰবাৰলৈ আগবঢ়াই লৈ যোৱা সেই দায়িত্ব আমি পালন কৰিছোঁ আমি ডাঙৰীয়া আৰু সেই মুহূৰ্তত যদি আপুনি ভাবে হিমা দাসক আমি প্ৰশিক্ষণ দি থকাৰ লগতে তেখেতৰ ঘৰটো আৰ চি চি বনাই দিব লাগে নহয় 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 প্লিজ প্লিজ ফাইনেন্সিয়েল ছাপৰ্ট নহ'লে চৰকাৰী আপুনি এবাৰ হিমা দাসৰ কথা আপোনাৰ আপোনাৰ বক্তব্যকেইটাৰে হিমা দাসকো খুব দুখ দিব হাণ্ড্ৰেড পাৰ্চেণ্ট দুখ দিব আপুনি কেনেকৈ গম পালে যে হিমা চাওক হিমা দাসে আকৌ আপুনি আপুনি আকৌ কিয় ইণ্টাৰাপ্ট কৰিছে আপুনি কথাটো শুনাৰ ধৈৰ্য কিয় নাই আপুনি কথাটো শুনাৰ ধৈৰ্য কিয় নাই মই আপোনাৰ সন্মুখতে ক'লোচোন যে হিমা দাসক আমি লাভলীনাক বিশ লাখ টকা দিছোঁ তাৰ আগত আমি দহ লাখ দিছোঁ তাৰ আগত পাঁচ লাখ দিছোঁ এখন চৰকাৰে থাৰ্টি ফাইভ লাখ আমি কেচ এৱাৰ্ড দিছোঁ তেওঁ আপুনি যিকেইজনৰ খেলুৱৈৰ কথা কৈছে তেওঁলোকৰ কাৰণে যথেষ্ট চৰকাৰে খৰচ কৰিছে আপুনি তেওঁলোকৰ সৈতে যে কথা পাতি চৰকাৰে খেলুৱৈ হ'ল বুলিয়ে চৰকাৰে ঘৰটো বনাই দিব নোৱাৰে ঘৰ বনাই দিব নোৱাৰে দুখীয়া মানুহ আহিছে এইটো কাৰণে তেওঁলোকৰ ছাপৰ্টো দিছে পঁয়ত্ৰিশ লাখ টকা যদি অসম চৰকাৰে দিছে পঁয়ত্ৰিশ লাখ টকা যদি অসম চৰকাৰে দিছে তেনেহ'লে দিছে মূল আৰু সুবিধাটো দিব লাগে আপুনি যাৰ উদাহৰণ দিছে তেওঁলোক আমাৰ আচলতে চিন্তাৰ দৈন্যতাটো ক'ত যে হিমা দাসৰ কোচ যি দুইগৰাকী তেওঁলোকে ৰাষ্ট্ৰীয় পৰ্যায়তো খেলা নাই মনত ৰাখিব ইয়াত যি ধৰণে কোৱা হৈছে ৰাজনীতিবিদ স্পৰ্টছ অৰ্গেনাইজেশ্যন কৰিব নোৱাৰে এইটো এজন প্লেয়াৰ কেনট বি এ গুড এডমিনিষ্ট্ৰেটৰ এইটোকো মনত ৰাখিব আৰু এজন প্ৰশিক্ষক যে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ হ'ব লাগিব তেনেকুৱা ধৰণৰ কথাই নহয় মই সেইকাৰণে কৈছোঁ যে আপোনালোকে যিটো বক্তব্য ৰাখিছে জয় শ্বাহ মে বি এ গুড এডমিনিষ্ট্ৰেটৰ অমিত শ্বাহৰ পুতেক হোৱাটো পাপ নহয় ঠিক সেইধৰণে আমাৰ সৌৰভ গাংগুলীৰ এডমিনিষ্ট্ৰেটিভ স্কিল আছে তেওঁ বি চি চি আই সভাপতি
কম্বিনেশ্যন আছে তাত। গতিকে আমি এনেকুৱা ধৰণৰ বক্তব্যবোৰ যোগেদি আমি খেলুৱৈসকলক ভ্ৰমিত কৰিব নালাগে, ক্ৰীড়াবিদসকল ক্ৰীড়াৰ লগত জড়িত মানুহক নিৰুৎসাহ কৰিব নালাগে। ক্ৰীড়া বিষয়সকলক আপুনি জানেনে অনুৰাগ ঠাকুৰ ডাঙৰীয়াক এজন বিখ্যাত খেলুৱৈ নহয়, নহয় খেলুৱৈ কথা কৈছো, কিন্তু অনুৰাগ ঠাকুৰ ডাঙৰীয়া মই পলিটিচিয়ানৰ সংখ্যাটো বেছি বুলি ক'ব, আপুনি এজন খেলুৱৈ পলিটিচিয়ান হ'ব নোৱাৰে নেকি? গৌতম গম্ভীৰ এমপি হয় নে নহয়? গৌতম গম্ভীৰ এমপি হয় নে নহয়? সংখ্যাটো ভ্ৰমিত বক্তব্য ৰাখি পুৰণা বক্তব্য কিয় ৰাখি আছে? আপুনি পাৰে বুলি আপুনি এজন অত্যন্ত উচ্চ ব্যক্তি, গতিকে আপুনি যদি আপুনি কওক অসমৰ ক্ৰীড়া ক্ষেত্ৰত কি খাম খাটি আনি আছে সেইখিনি কওক, যাতে আপোনালোকৰ ৰাইজৰ দলৰ অসমৰ ক্ৰীড়া ক্ষেত্ৰখনক আগুৱাই লৈ যোৱাৰ বিজ্ঞানসন্মত পৰিকল্পনা কি? আমাৰ বিজ্ঞান ধন্যবাদ জনাইছো, ধন্যবাদ জনাইছো, আশা কৰিছো, ধন্যবাদ জনাইছো আৰু আশা কৰিছো চৰকাৰে কাম কৰিব, ক্ৰীড়া সংগঠনসমূহৰ পৰা ৰাজনৈতিক নেতাৰ প্ৰভাৱ কমিব, ক্ৰীড়া সংগঠনসমূহ প্ৰকৃত ক্ৰীড়াবিদৰ হাতত অৰ্পণ হ'ব, চৰকাৰে পৰ্যাপ্ত পৰিমাণ দিব, ধন দিব আৰু ক্ৰীড়া আন্তঃগাঁথনি অসমৰ কাৰণে কৰিবলগীয়া সকলো বহুত কাম আছে, সেইখিনি কাম কৰিব বুলি ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানক সামৰণি জনাইছোঁ।